এজন আলফাই যদি কোনোবা এজনক মাৰে আলফাৰ কোনোবা পৰিয়ালৰ ঘৰত গৈ মাৰিব আমি আন্দোলন কৰোঁ আমাৰ মাজত থাকে মনে মনে পুলিচক খবৰ দিয়ে অসমীয়া মানুহক ৰক্ষণাবেক্ষণ দিবৰ কাৰণে কেন্দ্ৰীয় চৰকাৰে সম্পূৰ্ণ নেগলেক্ট কৰিছে আন্দোলনটোৰ পৰিসমাপ্তি কৰিবৰ কাৰণে যি লিডাৰে সিদ্ধান্ত ল'ব পাৰিব তেওঁহে প্ৰকৃত লী আলফা হেচিটো আমি একদম মানে চিৰিয়াছলি ল'ব নোৱাৰিলোঁ বিজেপিৰ ওৱান টু অল গোটেই কর্মীবিল এজিবি কর্মী আপনাদের দল নমস্কার বাদ বিবাদ অনুষ্ঠান আপনার স্বাগতম জানাইছো আর আজি এই খন্ডর অতিথি হিসাবে আছে প্রাক্তন মন্ত্রী ডক্টর জয়নাথ শর্মা আপোনাক স্বাগতম জানাই এই অনুষ্ঠান আপনার রাজনৈতিক জীবনের বহু উত্থান পতন আছে আৰম্ভণিৰ পৰা আৰম্ভ কৰকচোন যে আপোনাৰ ৰাজনৈতিক জীৱনটো কেনেকৈ আৰম্ভ কৰিছিল আচলতে আমাৰ দেউতা এজন মুক্তিযুদ্ধ আছিল ঊনৈছশ বিয়াল্লিছ চনত তেখেতে এল পি স্কুলৰ চাকৰি কৰিছিল প্ৰথমতে কৰাৰ পিছত সেই সময়ত কুইট ইণ্ডিয়া আন্দোলন আৰম্ভ হ'ল তেতিয়া তেওঁ মানে কংগ্ৰেছৰ সেই সময়ত এটা তেওঁলোকৰ সেৱা দল আছিলে সেই সেৱা দলৰ লগত লাগি গ'ল আৰু দেউতা স্বাধীনতাৰ পিছত গৈ পঞ্চায়তবিলাক হ'ল তেতিয়া শিক্ষিত মানুহ গাঁৱত নাই দেউতাক ধৰি নি পঞ্চায়তৰ ছেক্ৰেটৰী পাতিলে পঞ্চায়তৰ অফিচ নাই আমাৰ ঘৰখনতে মানে পঞ্চায়ত অফিচ পঞ্চায়তৰ অফিচৰ আৰু এটা কথা আছে মানে ঊনৈছশ আঠচল্লিছ চনত সাতচল্লিছ চনত যেতিয়া ভাৰত স্বাধীন হ'ল ভাৰত স্বাধীন হোৱাৰ পিছত আঠচল্লিছ চনত মহাত্মা গান্ধীক গুলীয়াই মাৰিলে তেতিয়া আৰ এছ এছটো বেন কৰি দিছিল আৰু দৰং ডিষ্ট্ৰিকত আৰ এছ এছৰ কেইজনমান মাত্ৰ মুছলিমীয় মানুহ আছিল তাৰ ভিতৰত আপোনাৰ দৃটো আছিল মোৰ দৈত আছিলে গতিকে আৰ এছ এছৰো দুই এখন মানে বৈঠক তাদের এই পাঁচজন ছয়জন সাতজন বসা বসা মানুষ আঁতেরপা আর ছয় সাতজন আসে বেশি নতুন একটা পরিবেশ আছিল আমার ঘর মানে একটা রাজনৈতিকভাবে কথাবর আলোচনা করে কিন্তু দুটাই আমার পড়াশুনা ক্ষেত্রে খুব চেষ্টা চলাই যাতে পড়াশুনা ক্ষেত্রে আমার মানে কতো হ্যাঁ নহয় মানে জুতি নপৰে সেইটো কথাত দুয়োটাই খুব হেৰি কৰিছে আৰু দেউতাই মানে ৰাজনৈতিকভাৱে পোনপটীয়াকৈ খুব বেছি সক্ৰিয় ৰাজনীতিত নাছিল যদিও খুব হেৰি আছিলে মানে সামাজিকভাৱে এলাৰ্ট আছিলে তাৰপিছত আপুনি মঙ্গলদৈ গভ হায়াৰ ছেকেণ্ডেৰী ঘৰতে দেউতাই পঢ়াইছিল মই এল পি স্কুললৈ মই ক আৰু খ্ৰেণী পঢ়িবলৈ যোৱা নাই প্ৰথম গৈ প্ৰথম শ্ৰেণীত এডমিশ্যন লৈছোঁ সেইদিনা মোক ছাৰ এজন চহৰীয়া বুলি তেখেতে মানে কিছুমান মোক সুধিলে প্ৰশ্ন সুধি ক'লে ইয়াক খ শ্ৰেণীত নহয় মই প্ৰথম শ্ৰেণীতে এডমিশ্যন দিম আৰু এডমিশ্যন দিয়াই নহয় মোক মানে বৰ্গমন্ত্ৰী পাতিলে গতিকে সেইখন স্কুলতে সৰু থকাৰ বাৰী দিনাই প্ৰথম দিনাই মই বৰ্গমন্ত্ৰী স্কুলৰ এটা হেৰি আছিল স্কুলের সাফাই মন্ত্রী সাফাই মন্ত্রী আকৌ প্ৰধানমন্ত্ৰী হলোঁ হল সেইখন স্কুলৰ পৰা মই প্ৰথম বৃত্তি তাৰ পিছত আকৌ ৰঙামাটি জে ডি এম ই আহিলোঁ জে ডি এম ই স্কুল মই আমার ক্লাস ফাইভত মই গোটেই স্কুলখনৰ এম ই স্কুলৰ মানে মানে প্ৰধানমন্ত্ৰী হলো আৰু ক্লাছ ছেভেনত মই মঙলদৈ হায়াৰ ছেকেণ্ডেৰীলৈ গ'লোঁ আৰু সেই সময়ত আমি পাঁচজন ল'ৰাই গোটেই দৰং ডিষ্ট্ৰিক্টৰ ভিতৰত বৃত্তি পাইছিলোঁ মঙলদৈ হায়াৰ ছেকেণ্ডেৰী স্কুলত পঢ়া আমাৰ ক্লাছত তাৰ ভিতৰত ময়ো এজন আছিলোঁ গতিকে আৰু সেই সময়ত মই মানে তৰ্ক তৰ্ক সভা হ'লে আকস্মিক বক্তৃতা হ'লে মই সদায় অংশগ্ৰহণ কৰিছিলোঁ আৰু মই সদায় ফাৰ্ষ্ট প্ৰাইজ পাইছিলোঁ তৰ্ক বিশেষকৈ তৰ্কসভাত মই গণ সেকেন্ড প্রাইজ পাই না তারপর মানে মঙ্গলদ হায়ার সেকেন্ডারি স্কুলের মানে জেনেল সেক্রেটারি হলো তার আন্তমঙ্গলদ ছাত্র সন্থা এখন আসে আন্তমঙ্গলদ ছাত্র সন্থার মধ্যে সভাপতি হলো তারেবারে গহপুরেরপরা দুমুনিচকিল ডিমাকুশি লক্ষ্যে ডিমাকুশিরপা কুরুয়ালে সেই দৰং জিলিক জিলা ছাত্ৰ সন্থাৰ মই সভাপতি আছিলোঁ আৰু ময়ে একমাত্ৰ গোটেই অসমৰ কণ্টিনিউছলি সদৌ অসম ছাত্ৰ সন্থাৰ চৈধ্য বছৰ ৰাজ্যিক কাৰ্যনিবৰ সদস্য দৰং জিলাৰ পৰা আছিলোঁ মই কণ্টিনিউছলি আছিলোঁ গতিকে স্বাভাৱিকভাৱে মই মানে ৰাজনীতিটো কেনেকৈ ইনভল্ভ হৈছে বুলি যদি আপুনি আজি মোক প্ৰশ্ন সোধে সেইটো মই ইমিডিয়েটলি আপোনাক ক'ব নোৱাৰিম প্ৰথম স্কুল গৈ বাই নেচাৰ আৰু মোৰ এই তৰ্ক যেতিয়া তৰ্ক সভাবিলাকৰ মানে তৰ্ক বিষয় প্ৰতিযোগিতাবিলাকত মই যে অংশগ্ৰহণ কৰিছিলোঁ আৰু সেইটোৱে মোক কেতিয়াবা মানে এই পঢ়া শুনা কৰাৰ ক্ষেত্ৰত ৰাজনৈতিক ইছ্যুবিলাকত পঢ়া শুনাৰ ক্ষেত্ৰত কৰাৰ কাৰণে মই বাধ্য হৈছিলোঁ নহয় বিষয়বিলাকবিলাকৰ তাৰ লগত হেৰি হৈ থাকে আৰু তেতিয়া আজিৰ নিচিনা মোবাইলৰ গুগলছত পোৱা কথা নহয় পঢ়িবই লাগিব পঢ়িবই লাগিব ছিক্সটি নাইনত মই এটা কথা মনত পৰে মহাত্মা গান্ধীৰ শতবাৰ্ষিকী সেই শতবাৰ্ষিকীত নিজৰ চইচমতে এটা মানে ৰচনা প্ৰতিযোগিতা হৈছিলে নিজৰ চইচমতে ছাবজেক্টটো বাচি ল'ব লাগে তেতিয়া মই মানে ক্লাছ এইটৰ ষ্টুডেণ্ট নিজৰ চইচমতে মই বাছি ল'লোঁ যে মহাত্মা গান্ধীৰ পৰিয়ালৰ ওপৰত মই লিখিম পৰিয়ালৰ ওপৰত মঙ্গলদৈত ক'তো কাৰো ঘৰত কিতাপ নাই মঙ্গলদৈৰ পুথিভঁৰালত নাই তাৰপিছত মই গুৱাহাটীলৈ আহিছোঁ গুৱাহাটীত আহি মোৰ খুড়া এজন ভেটানেৰীত কাম কৰে তেওঁৰ ঘৰত মই এসপ্তাহ আছো ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত মই গৈছোঁ তাত পৰিয়ালৰ একো কথা নাপালোঁ পিছত গৈ মই মহাত্মা গান্ধীৰ ছাত্ৰ অৱস্থাৰ ওপৰত ৰচনা মই ছাবজেক্টেই সলনি কৰিবলগীয়া হ'ল গতিকে সেই মহাত্মা গান্ধীৰ কথাবিলাক পঢ়াৰ পিছতো তেওঁৰ মানে অৰ্গেনাইজিং যিবোৰ কথা আৰু বহুতেও নাজানে সেই সময়ত কং গোটেই কংগ্ৰেছ দলটো ডমিনেটেড কৰিছিলে মানে আৰ এছ এছে নাইনটিন থাৰ্টি ফাইভত কংগ্ৰেছৰ জেনেৰেল এনুৱেল কনফাৰেন্সত সিদ্ধান্ত ল'বলগীয়া হৈছিল যে আৰ এছ এছৰ মেম্বাৰ হ'লে কংগ্ৰেছৰ মেম্বাৰ হ'ব নোৱাৰিব আৰু জৱাহৰলাল নেহেৰু হেৰিত মন্ত্ৰীসভাত চৰ্দাৰ বল্লভ ভাই পেটেল আছে শ্যামা মুখাৰ্জী ইণ্ডাষ্ট্ৰি হেৰি আছিলে গতিকে কংগ্ৰেছৰ বেছি অংশ ডিচিশ্যন আৰ এছ এছৰ ইনফ্লুৱেঞ্চত হৈছিল বুলিয়েই ক'ব পৰা যায় আৰু এই কাশ্মীৰখন যে আৰ এছ এছৰ সম্পৰ্কত বহুত কথা বহুতে কয় কিন্তু আজিৰ যিখন কাশ্মীৰ এই কাশ্মীৰখন তেতিয়া ৰজা গোবিন্দ সিঙে তাতে সিদ্ধান্ত লৈছিল পাকিস্তানলৈ যাব কিন্তু আৰ এছ এছৰ সেই সময়ৰ যিজন প্ৰধান তেখেতে গৈ মানে কাশ্মীৰখন ইণ্ডিয়াৰ ভিতৰত ৰখাইছিলে এই হিষ্ট্ৰিটো বহুতে আছে মই পঢ়িছোঁ কাৰণে অলপমান কথাটো জানো এতিয়া ৰাজনীতি কিছুমান মানুহে মানে কৰোঁ বুলি যায় কিবা বিষয়ভাৱ লৈ ৰাজনীতিলৈ আহে কিন্তু মোৰ ৰাজনীতিলৈ অহা কথাটো এটা নেচাৰেল বা স্বাভাৱিক গতিত মানে মই তাৰপিছত অসম আন্দোলনৰ আৰম্ভ অসম আন্দোলনৰ কথাটো হৈছে এনেকুৱা এইটো আমাৰ যিমান কিতাপ পত্ৰ বহুতেও লিখালিখি কৰিছে অসম আন্দোলনৰ গোটেই হিষ্ট্ৰীটো আনকি চৰকাৰী ব্যৱস্থাটো মই মানে অলপমান বিকৃতভাৱে কথাবোৰ ক'বলৈ আৰম্ভ কৰিছোঁ যেতিয়া হীৰালাল পাটোৱাৰী জনতা মানে ইমাৰ্জেঞ্চিৰ পিছত হীৰালাল পাটোৱাৰী এম পি হ'ল মঙ্গলদৈ সমষ্টিৰ পৰা জনতা পাৰ্টীৰ পৰা তেওঁ আকস্মিকভাৱে অনশন কৰি থাকোঁতে তেওঁ মানে অখিল ভাৰতীয় প্ৰাইমাৰী প্ৰাথমিক বিদ্যালয়ৰ শিক্ষকসকলৰ সন্মিলন এখন আছিল তাৰে সভাপতি আছিল মানে তেখেতৰ এটা সুবিধা আছিল খুব ভাল হিন্দী ক'ব পাৰে আৰু ক্লাছ ছিক্সলৈ পঢ়িছিল তেখেতে তথাপিতো কিন্তু ইংৰাজী খুব ভাল কৈছিলে সেইকাৰণে অল ইণ্ডিয়া লেভেলত তেওঁ এটা একচেপ্টেঞ্চ এটা আছিল তাত তেওঁ অনুশৰণ কৰি থাকোঁতেই হাৰ্ড ফেইল কৰি মানে প্ৰেছাৰ উঠি তাত তেওঁ ঢুকাইছে সেই ঢুকোৱাৰ পিছত উপ নিৰ্বাচন হ'বলগীয়া হ'ল উপ নিৰ্বাচন হ'বলৈ হীৰালাল পাটনীৰ মৃত্যুৰ পিছত যিটো উপ নিৰ্বাচন ডিক্লেয়াৰ কৰিলে নিৰ্বাচন আয়োগে সেইটোৱে আচলতে অসম আন্দোলনৰ ভেটিটো মানে প্ৰথম আৰম্ভণিটো তাতে আৰম্ভ কৰিছে সেই সময়ত বৰ্ডাৰ ডি এছ পি আছিলে বৰ্ডাৰ ডি আই জি আছিলে হৰিণ্য ভট্টাচাৰ্য তেখেতৰ আণ্ডাৰত দুজন এছ পি আছিল দৰঙত আছিলে প্ৰেমকান্ত মহন্ত প্ৰেমকান্ত মহন্তৰ মানে জামুগুৰিত ঘৰ তেওঁ দৰঙৰ এছ পি হৈ আছিল দৰঙৰ দিয়া দৰং মানে গহপুৰৰ পৰা এৰি লয় এতিয়া তাত তেওঁলোকে দেখিলে যে বহুত বাসত্তৰ চনৰ যিটো বাংলাদেশৰ এতিয়া বাংলাদেশত যিটো গণ্ডগোল কৰি আছে মানে এসত্তৰ চনত যেতিয়া বাংলাদেশৰ সৃষ্টি হ'ল সৃষ্টি হোৱাৰ আগ গোটেই কথাটোত ভাৰতবৰ্ষৰ আচলতে মুক্তিযুদ্ধটো কোনে কৰিছে ভাৰতীয় মানে সামৰিক বাহিনীয়ে কৰিছে ভাৰতবৰ্ষই মানে পাকিস্তানৰ দুই ভাগ কৰোৱাৰ ক্ষেত্ৰত বাংলাদেশক স্বাধীনতা অনাৰ ক্ষেত্ৰত ভাৰতৰ যিটো অৱদান সেইটো বাংলাদেশে কেতিয়াও পাহৰিব নোৱাৰে এই সেই সময়ত বাংলাদেশৰ মানুহ আহিলে জয়মাংলা বুলি কৈ মানে খুব ভাল পাইছিলে এটা আত্মীয়তা আত্মীয়তা আছিলে আৰু সেই সুবিধাটো লৈ এই গোটেই চাপৰি অঞ্চলত মানে বাংলাদেশী আহি সোমাই গ'ল তেতিয়া অসমৰ বাজেটত এতিয়া সেই বাজেটৰ প্ৰভিজনটো বন্ধ কৰিছে কিন্তু আমি অসম আন্দোলন কৰি থকাৰ সময়ত এই বাজেটটো আছিল পি আই পি প্ৰিভেনশ্যন অফ পাকিস্তানী ইনফেনট্ৰেশ্যন ইয়াৰ হেডত এইটো এটা একাউণ্টছৰ হেড আছিলে পলিটিকেল ডিপাৰ্টমেণ্টৰ আণ্ডাৰত আৰু সেই হেডত মানে গোটেই বৰ্ডাৰ হেৰিটো বিভাগটোৱে মানে হেৰি কৰিছিলে চোৱা চিতা কৰিছিল তাৰ পৰা তেওঁলোকে পইচা খৰচ কৰিছিল তাৰ চাৰ্জত আছিলে হিৰণ্য ভট্টাচাৰ্য হিৰণ্য ভট্টাচাৰ্য ক'লে যে যিখিনি চাপৰিত মানুহ আছে তেওঁলোকৰ নাম্বাৰ কাটিব লাগে তেতিয়া মই মঙ্গলদৈ দৰং জিলা ছাত্ৰ সন্থাৰ হাৰী সভাপতি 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 আৰু মই সেই সূত্ৰে সদৌ অসম ছাত্ৰ সন্থাৰ ৰাজ্যিক কাৰ্য কাৰ্যনিৰ্বাহকৰ সদস্য সেই সময়ত মানে অপজিশ্যন নাই কংগ্ৰেছৰ ছাত্ৰ সন্থা আৰু মানে প্ৰজাশ প্ৰাৰ্থী এই দুটাই মানে মোৰ হাৰীত প্ৰাৰ্থীয়ে এতিয়া মোক হিৰেণ্য ভট্টাচাৰ্য চাৰ্গিদ হাইজললৈ মাতি নিদিয়ে আমার কলে যে ছাত্ৰবিলাক কিমান ছাত্ৰ আছে তোমাদের আমি গলো আমি আছো সংগঠন তেতিয়া তো হাতত আকৌ লিষ্টখনো আছে আমার বিষয়বাস কলে আমি তোমালকে আমার কথা সহায় করা আমার কেইটামান মানে আমাৰ ভোটার তালিকাখন আমি এতিয়া ইণ্টেনশ্বিপ হেৰি করিম চামাৰী ৰিভিজন নকৰোঁ ইণ্টেনশ্বিপ ৰিভিজন কৰিম ইণ্টেনশ্বিপ ৰিভিজনটো মানে ঘৰে ঘৰে গৈ করব গতিকে এইখন আপডেট কৰিম আৰু তাৰ কাৰণে তোমালোকে আমাক কেইজনমান মানুহ দিয়া ল'ৰা দিয়া তেওঁলোকে গৈ তেওঁলোকক আমি ট্ৰেইনিং দিম যাতে এই মানুহবিলাকৰ সন্দেহযুক্ত বিদেশী হ'লে যাতে নামবোৰ সোমাব নোৱাৰে আৰু কিবা কাৰণত যদি সোমায়ো আহে বেলেগে লিখি লৈ আহিব তেতিয়া তেওঁলোকৰ এগেষ্টে আমি এডিশ্যনেল তালিকা এখন কৰি লৈ আহিব তেওঁলোকৰ এগেঞ্চত তোমালোকে আকৌ অবজেকশ্যন দিব লাগিব তেতিয়া আমি পঞ্চাছজনমান ল'ৰা ছোৱালীক তাতে সোমাই দিছিল তাতে বৰ্তমানৰ এম এল এ সেই চাকৰিটো সোমাইছিল আমাৰ পৰমাৰ ৰাজমংশ পচন্দৰ টকা দৰমহা আছিল সেই সময়ত তাৰপিছত আমাৰ জুৰণ কলিতা বুলি এজন ছাত্ৰ সন্থাৰ সম্পাদক আছিল মংগলদৈ ছাত্ৰ সন্থা সিও কৈছিল সি আহি মোক ক'লে দাদা মই এইটো নকৰোঁ গোটেই এই মানুহবিলাক গোটেইবিলাক সন্দেহযুক্ত মানুহ এইবিলাক মানে ইণ্ডিয়ান মানুহ নহয় সিহঁতে ভালদৰে অসমীয়াই ক'ব নোৱাৰে এতিয়া এই মানুহবিলাকক আমি ভোট দিবলৈ দিলে পলিটিকেল ডিচিশ্যন সিহঁতে ভোটত লৈ যাব ইণ্ডিমেণ্ডিয়াম এটা শ্লোগান দিছিলে কংগ্ৰেছে আলি আৰু কুলি আমাৰ দুই পকেটত আছে গতিকে আমি কাকো ভয় নকৰোঁ এইটো মানে পলিটিকেল ৰাজনৈতিক সচেতন মানুহবিলাকে এই কথাটো অলপ ধৰি লৈছিলে যে আলি আৰু কুলি কংগ্ৰেছক কোনে দেৱকান্ত বৰুৱাই কৈছিলে কিন্তু সেইটো তেওঁ এবচেঞ্চতো মানে কণ্টিনিউ কৰি আছিলে মানে মানুহৰ মনত সোমাইছিলে একদম যেন হেৰি শিলৰ ৰেখাৰ নিচিনাকে মানে যিবিলাক এণ্টি কংগ্ৰেছৰ সেই মানে এক্টিভিষ্টবিলাক আছিলে সেইটো কথা তাৰমানে মানুহবিলাকে পাহাৰ নাছিলে তেতিয়া ক'লে যে মই আৰু এইটোত নোসোমাওঁ মই হেৰি দিলোঁ বাৰু বাকীবিলাকে লৈ আহিলে বাকীবিলাকৰ বেছিভাগেই কিন্তু লৈ আহিছিল এই ফাৰ্ষ্ট ছেকেণ্ড লিষ্টখনত এডিশ্যনেল লিষ্টখনত আৰু একাংশই মানে ফাৰ্ষ্ট লিষ্টখনতে লিখি লৈ আহিছে তেতিয়া আমি তেওঁলোকক অবজেকশ্যন দিবলগীয়া হ'ল তেতিয়া খাৰুপেটীয়া আই বি পি ডব্লিউ ডিৰ আই বি এড পুলিচৰ মানুহ এইবিলাক কথা ক'ব নাপায় যদিও কৈছোঁ মানে ইমান চিক্ৰেট কথা মানে কোৱাটো উচিত নহয় পুলিচৰ মানুহ প্ৰায় চিভিল ড্ৰেছৰ চল্লিছজনমান বহি গৈছে চিপাহী আৰু ষ্টুডেণ্টৰ তৰফৰ পৰা মই মংগলচন্দ জৈন বুলি এজন মানে ঢুকালে খাৰুপেটীয়াৰ ল'ৰা আৰু খাৰুপেটীয়া চিনেমা হলৰ মেনেজাৰ বৰুৱা তেওঁৰ ছোৱালীজনী আৰু লগত কেইবা দুই এজন ধৰি লৈ যাওঁ এই জোৰণ কলিতাক মই মাজে মাজে নি আছিলোঁ তেতিয়া মঙ্গলদৈ ছাত্ৰ সন্থা তেওঁ হেৰি সম্পাদক আমি তাত বহি এই পুলিচবিলাকেও দিছে অবজেকশ্যন কিন্তু তেওঁলোকে লিখে ফিল আপ কৰি চহি আমি মাৰোঁ চহী কিন্তু আমি মাৰিছোঁ এই তিনি চাৰিজন মানুহে আমি ছাত্ৰ সন্থাৰ পঞ্চল্লিছ হাজাৰ মানুহৰ এগেইনষ্টে অবজেকশ্যন দিছিলোঁ যে ভোটাৰ তালিকাৰ পৰা তেওঁলোকৰ নাম কৰিব লাগে কৰ্তন কৰিব লাগে আৰু সেই সময়ত এটা সুবিধা আছিল যে যাৰ এগেইনষ্টক অবজেকশ্যন দিয়ে অবজেকশ্যন দিয়া মানুহজনে প্ৰমাণ কৰিব লাগে যে তেওঁ ইণ্ডিয়ান আৰু এটা টেকনিকেল ভুল মানে হেৰি কৰিছিলে কেৱল লেভেলত কৰিছিল সেইটো নাই কনষ্টিটিউচনেল এমেণ্ডমেণ্ট হোৱা নাই এই ভোটাৰ তালিকাৰ যিখন ফৰ্ম ভোটত নামভৰ্তিৰ কাৰণে যিখন ফৰ্ম সেই ফৰ্মখনত প্ৰথম আছিলে নেম অফ দি চিটিজেন যিবিলাক আশী বছৰৰ হেৰি কিন্তু চিটিজেনজন ড্ৰপ কৰি এটা লেভেলত সেই কথাটোত অলপমান সেই সময়ৰ ফকৰুদ্দিন আলী এহমদ মনুল হক চৌধুৰী এনেকৈ এটা গ্ৰুপ উমৰুদ্দিন আলী চাহেব এনেকুৱা এটা পলিটিকেল গ্ৰুপ এটা আছিলে তেওঁলোকে সেই ভোটাৰ তালিকাখনত ভোটাৰ যিখন হেৰি হয় নেম অফ দি চিটিজনৰ সলনি নেম অফ দি ভোটাৰ বুলি কৈ দিলে লাগিল খেলি মেলি খেলি মেলি নহয় সেইটো কোনো অবজেকশ্যনে নকৰিলে তাৰপিছত আমি যেতিয়া অবজেক্সিভ পঞ্চল্লিছ হাজাৰ সন্দেহযুক্ত মানুহৰ বিৰুদ্ধে আমি অবজেকশ্যন দিলোঁ সময় লাগিছে পঞ্চল্লিছ হাজাৰ মানুহে বিছজনমান বিছ পঁচিছজন চল্লিছজন মাৰি মানে গোটেই ঘড়ীটো ভৰ্তি মানে হেৰি কি বুলি কয় আমাৰ আই ভি ভৰ্তি হৈ আছে পঞ্চল্লিছ হাজাৰ চহীত মাৰিবলগীয়া হৈছে এক্সামৰ প্ৰায় ধৰক পোন্ধৰ দিনতকৈ বেছি লাগিছে পিছত গৈ আমাৰ চহিও কমাই কমাইও মাৰিছে হৈছে নে নাই এনেকুৱা এটা মানে হেৰি কৰিছোঁ তাৰপিছত এতিয়া তেওঁলোকৰটো নামকৰণ কৰাৰ কাৰণে এই প্ৰচিডিউৰল কথা এটা লাগি গ'ল প্ৰচিডিউৰটোৰ কাৰণে আমি এটা ষ্টেটমেণ্ট দিলোঁ আন্তমঙলদৈ ছাত্ৰ সন্থা তেতিয়া আন্তমঙ্গলদৈ ছাত্ৰ সন্থাৰ জেনেৰেল চেক্ৰেটাৰী আছিলে বীৰেশ্বৰ বৰা নামৰ ল'ৰা এজন তেওঁৰ হতুৱাই ষ্টেটমেণ্ট এটা লিখালোঁ আমি এখন চাহৰ হোটেল আছে মোৰ এতিয়াও মনত আছে এপলো কেবিন বুলি ম'বলৈ টাউনৰ ঠিক থানাৰ ওচৰতে এপ'ল' কেবিনত বহি আমি চাহ খাওঁ সেই এপ'ল' কেবিনত বহি আমি ষ্টেটমেণ্টটো লিখিলোঁ এতিয়া ষ্টেটমেণ্টটো দি দিবলৈ গুৱাহাটীলৈ আহিব লাগে তাতে দিলেহে আমি যদি লোকেল হেৰিক এম এল এক দিওঁ নে কি বুলি কয় ৰিপৰ্টাৰক দিওঁ তেতিয়া তেওঁ কি কৰে পোষ্টত পঠায় টাইম লাগি যায় টাইম লাগি যায় তেতিয়া আমি মোৰ পকেটত বিছ টকা আছিলে সেই বিছ টকা লৈ বিশ টকা তেতিয়া কিন্তু বহুত টকা আমি গুৱাহাটীলৈ আহিলোঁ গুৱাহাটীলৈ আহি আমি ইয়াত কুমুদ শৰ্মা বুলি এজন দীঘলী পুখুৰীৰ পাৰত মোৰ সম্পৰ্কীয় তেতিয়া বিছ টকা মানে আজিৰ তাৰিখত দুহেজাৰ ধৰ অঁ মোৰ সম্পৰ্কীয় মানে হেৰি খুড়া এজনৰ সৰুৰেকৰ ঘৰ তেওঁৰ ঘৰত আমি এছোঁ আৰু তেওঁৰ ডাঙৰ দৰীয়াটো খুলিলোঁ আমি এই পিপাৰত দিবলৈ আহিছোঁ কি কৰা তাৰ তেওঁ ক'লে নহয় আমি পেপাৰত দিব পৰা যাব আমাৰ চিনাকি মানুহ আছে একো চিন্তা কৰিব নালাগে বুলি কয় অগ্ৰদূত তিনিদিনীয়া অগ্ৰদূত আছিলে সেই অগ্ৰদূত আমি দিলোঁ তিনিদিনীয়া অগ্ৰদূতত ইমান ধুনীয়াকৈ ফাৰ্ষ্ট পেজত সেই ষ্টেটমেণ্টটো মোৰ এতিয়া মনত আছে ফাৰ্ষ্ট পেজত একে তিনিটা কলম কভাৰ কৰি লাষ্টত দিছে যে পঞ্চল্লিছ হাজাৰ বিদেশীৰ নাম কৰ্তন নকৰাকৈ উপনির্বাচন মঙ্গলদী উপনির্বাচন হবলে ছাত্র সন্থায় নিদিয়া দি ফার্স্ট স্টেটমেন্ট আর এই ইস্যুটি আনি সদৌম ছাত্র সন্থার কার্যনির্বাহক আগতে মানে কার্যনির্বাহত এটা ইস্যু আসিল আর আন্দোলনও হয়েছিল বাহত্তর সনত খাদ্য আন্দোলন তার দুজন পুতুল আর এজন শরকীয়বল শহীদও হয়েছিল তাতে আমি বহিরাগত শব্দটা কোম বহিরাগত মানে আমার রেলওয়ে লোরা চাকরি না বাহিৰৰ মানুষবিলা চাকরি পায় গিয়ে আমার হেট আছে লালীবিল এটা সেন্টিমেন্ট আমি কেউ চাকরি না পাব গতি প্ৰথমতে প্রথমত আসুর লেভেলত বাসত্তর পিছত ভাষা আন্দোলনের পিছত আসু একটা ইস্যু লি বহিরাগত মানে রাইট থাকি নারীব তেতিয়া আহিছোঁতো আকৌ অল ইণ্ডিয়া পলিটিকেল পাৰ্টিবিলাকে ক'লে আনকি তেজপুৰলৈ মৰাজী দাসই আহিছিল মৰাজী দাসইক আমি যেতিয়া মেমৰান নাম তেজখেৰে আইবিধ দিওঁ তেওঁ আমাক কৈছে ডিউ থিং আছামিজ অনলি ফৰ আছামিজ ডিছ ৱাজিজ কুৱেশ্যন তেওঁ মানে এই ভোমৰাগুৰি দলংৰ আধাৰশিলা স্থাপন কৰিবলৈ আহোঁতে আমি সেইখন মেমৰান নাম দিছোঁ বহিৰাগতৰ পিছত এই বহিৰাগত শব্দটো আমি উদ্ধ কৰিলোঁ উদ্ধ কৰিলোঁ মানে নাইকিয়া কৰি তাত অবৈধ বিদেশী বুলি লিখিলোঁ অবৈধ বিদেশী এই অবৈধ বিদেশী কথাটো আহি গ'ল এই অগ্ৰদ্যৰ সেই ষ্টেটমেণ্টটোৰ পৰা আৰম্ভ কৰিলোঁ আৰু সেই সময়ত দুখন পেপাৰ আমি মানিব লাগিব এখন হৈছে দৈনিক অসম আৰু আনখন হৈছে জন জনমভূমি দৈনিক জনমভূমি এই দুয়োজন হাউছে এই দুয়োখন পেপাৰে এই অসম আন্দোলনটো মদত কৰাৰ ক্ষেত্ৰত যিমান কৰিব লাগে তেওঁলোকে আউট অফ দি ৱে বুলি ক'লেও নহ'ব মানে ভুল নহ'ব তেওঁলোকে আমাক সহায় কৰিছিল এতিয়া এই ইছ্যুটোৰ ওপৰত আমি এখন ঠিক মোৰ তাৰিখটো মনত নাই মানে অক্টোবৰ মাহত এখন আমি জজ খেলপথাৰত সদৌ অসম ছাত্ৰ সন্থাই গণসভাগ এই গণসমাৱেশখনে মানে মানুহক ইমান আকৰ্ষণ কৰিলে মানে ক'ৰ পৰা কেনেকৈ মানুহ আহিছে ক'ব নোৱাৰোঁ গোটেই জজখাল পথাৰ ভৰ্তি হৈ গৈছে সেইখন প্ৰথম মানে গণ সমাৱেশ সেই সময়ত আমাৰ লগত যোগ দিলে জাতীয়বাদী দলৰ দল এটা হ'ল তাত বিৰাজ শৰ্মাৰ ছেক্ৰেটৰী যুৱ ছাত্ৰ পৰিষদ নহয় নহয় যুৱ ছাত্ৰ পৰিষদ জাতীয়তাবাদী দলীয় চৰি যুৱ ছাত্ৰ পৰিষদ জাতীয়তাবাদী দল অসম জাতীয়তাবাদী দল তাত গিৰিণ বৰুৱা আমাৰ হেৰি বৰুৱাহঁতৰ ব্ৰজেন বৰুৱাৰ একেবাৰে ভায়েক এই ব্ৰজেন মানে গিৰিণ বৰুৱাৰ লিডাৰশ্বিপ ছেক্ৰেটৰী তেওঁলোকে লগত মানুহ আমাৰ বিৰাজ শৰ্মাহঁতো আছিলে আৰু পূৰ্বাঞ্চলীয় লোক পৰিষদ এখন গঠন হৈছিলে আমাৰ হেৰি সভাপতি আছিলে নিনেন কি বুলি কয় নিবাৰন বৰা আৰু লগত আছিলে প্ৰবীন্দ্ৰ ডাঙৰ অতুল বৰা ছিনিয়ৰ অতুল বৰা এতিয়া এই দুয়োটা গ্ৰুপে আমাক সহায় কৰিলে আৰু সহায় কৰিলে অসম সাহিত্য সভাই আৰু পিছলৈ গৈ কৰ্মচাৰী পৰিষদ গঠন হ'ল কৰ্মচাৰী পৰিষদ দুখন হ'ল এখন অসম ভিত্তিত আৰু যিমান কেন্দ্ৰীয় চৰকাৰৰ চাকৰিয়াল আছিল এই সেইখন হৈ গ'ল কেন্দ্ৰীয় আৰু কেন্দ্ৰীয় আৰু অৰ্ধকেন্দ্ৰীয় চৰকাৰী মানে কৰ্মচাৰী পৰিষদ এইটো হৈ গ'ল তেওঁলোকে আমাৰ লগত লৈ গ'লে আছু আছুৰ লগত ইণ্ডিমিণ্ডিয়া পেৰেলে চন্দ্ৰ বাটৰ ইহঁতৰ নেতৃত্বত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ হ'ল অলপ এণ্ট্ৰি আচুৰ এণ্টি আছিলে এতিয়াও তেওঁলোকৰ মাজত অলপ আছে হেৰি আছে প্ৰতিযোগিতা আছে সেই সময়ত তেওঁলোককো আমি ইনভলভ কৰি ল'লোঁ এতিয়া আমি আচুই আলোচনা কৰি ল'লোঁ যে আমি এখন গণ সং সংগ্ৰাম পৰিষদ আমি কৰি লওঁ এই গণ সংগ্ৰাম পৰিষদ কৰি গণ সংগ্ৰাম পৰিষদৰ আচুৰ তৰফৰ পৰাও আমি দুজন আহ্বায়ক দিলোঁ আৰু তেওঁলোকৰ পৰাও দিলে ইতিমধ্যে অনন্ত শৰ্মা আৰু অম্বিকাগিৰি ৰায়চৌধুৰীৰ পুতেক ভৱগিৰি ৰায়চৌধুৰী তেওঁ আৰু আমাৰ অধিকাৰী শুক্লেশ্বৰত আছিলে আমাৰ প্ৰাগজ্যোতিক কলেজৰ প্ৰফেচাৰ আছিল তেওঁলোকে এটা লিডাৰশ্বিপ ল'লে অসম যুৱ সমাজ এই অসম যুৱ সমাজখন কিন্তু গঠন কৰিছিল অম্বিকাগিৰি ৰায়চৌধুৰী সেইখন তেওঁলোকে এক্টিভাইজ কৰিলে এণ্ডি মিণ্ডিয়ে সদৌ উকিলন্থাই আমাক চাপৰ্ট দিলে তাৰমানে এটা সংগঠন আহি আহি আছে তেতিয়া গোটেই আন্দোলনটো বিয়পি গ'ল তেওঁলোকৰ সহযোগ যেতিয়া আহি গ'ল সকলোৱে যেতিয়া লগ হ'ল লগ হোৱাৰ পিছত গোটেই আন্দোলনটো হাৰী হৈ গ'ল অসম যদি বিয়পি অসম যদি বিয়পি গ'ল এতিয়া এই হিষ্ট্ৰীবিলাক আৰু এই সময়ত আকৌ এটা গুৰুত্ব ওলাইছিলে আমি আন্দোলন কৰোঁ আমাৰ মাজত থাকে মনে মনে পুলিচক খবৰ দিয়ে অসম আন্দোলনৰ সময়ত যিসকলে নিজকে এতিয়া অসম আন্দোলনত মই অংশগ্ৰহণ কৰিছিলোঁ অসম আন্দোলনৰ সময়ত মই হেৰি আছিলোঁ বুলি লিডাৰ আছিলোঁ বুলি সক্ৰিয় আছিলোঁ বুলি ক্লেইম কৰে তেওঁলোকক যদি সোধে আপুনি জেলত গৈছিল নে নাই যদিহে জেলত নাযাওঁ বুলি কৈছে এদিনো জেললৈ যি এন এছ এ তেৰেজ হোৱান আছে যিজন যিয়ে প্ৰিভেণ্টিভ ডিটেনশ্যনত এজনো এদিনো জেলখন খাটা নাই জানিব তেওঁ পুলিচৰ ইনফৰ্মাৰ আছিল আমাৰ মাজত কিছুমান বাওঁপন্থী মানুহ মনে মনে সোমাই থাকে এই পুলিচক যায় খবৰ দিয়ে চব গোটেই কথাটো তেতিয়া সমৰ দাস বুলি এজন এছ বিৰ আই জি আছিলে মানে আই জি পি আছিলে তেওঁ গোটেই কথাটোত মানে কৰিলে আৰু সেই সময়ত সমৰ দাসেই কংগ্ৰেছৰ হিতেশ্বৰ শইকীয়াৰ সেইসমূহৰ মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰী মানে সেইসমূহ হেৰি সময়ত আছিলে তেওঁলোকৰ নেতৃত্বত আচুক ধ্বংস কৰিবৰ কাৰণে এই তিনিটা গ্ৰুপ লগাইছিলে এটা হ'ল বাওঁপন্থীৰ কিছুমান মনে মনে আমি গম নোপোৱাকৈ আঁচুত সোমাই দিছিলোঁ আৰু এটা হ'ল আঁচুৰ বিষয় হৈয়ে আছে পুলিচে তেওঁলোকক পুলিচৰ ইনফৰ্মাৰ হিচাপে নিয়োগ কৰি আমাৰ মাজত সোমাইছে এতিয়া অসম সভাৰ মই নামটো নকওঁ অসম বিধানসভাৰ এজন এম এল এ হৈ আছে আমাৰ চব মোকেতো প্ৰায় তিনিবাৰ জেলত এখা ঠাইছে পুলিচ মই মানে য'ত থাকোঁ আমাৰ আচুল ল'ৰা এইবিলাকেহে জানে নাজানে তেওঁলোকে যায় খবৰ দিয়ে যিবিলাক মানে হেৰি মানে পুলিচৰ মানুহ আছিলে আছোঁ হৈ পুলিচত যিবিলাক সোমাই আছিলে নে কি বুলি কয় পুলিচৰ মানুহ যিবিলাকে চোৰাংচোৱা হিচাপে আছোত মজিয়াত আছিলে এইবিলাক বহুত বিত্ত কৰিছে আপোনালোকৰ ওচৰে নেকি মই মানে নাম বিতৰ্কত কাকো আনিব খোজা নাই বুজিছে কি কৰিছে কথাটো সেই সময়ত বাঁওপন্থীয়ে আমাক বিৰোধিতা কৰিলে আৰু এনেকুৱা গোটেই অসমত মানে ভাৰতবৰ্ষৰ চকুত এনেকুৱা এটা কথা কৈ দিলে যে এই আন্দোলনটো নট এগেইনষ্ট দি ফৰেনাৰ্ছ ইলিগেল ফৰেনাৰ্ছ এইটো এগেইনষ্ট দি নন এছামিজ পিপল এই ধাৰণাটো মানে অলপ বেছি গান আৰু তাত অল ইণ্ডিয়া পলিটিকেল পাৰ্টিবিলাকৰ তেতিয়া হেঁচা আহিল তেতিয়া অসম আন্দোলনৰ সময়ত আমাৰ লগত যেতিয়া ডিচকাশ্যনৰ কাৰণে কেন্দ্ৰীয় চৰকাৰ সৈমত হ'ল যাতে ডিচকাচ হ'ব ডিচকাশ্যন হ'ব আলোচনা হ'ব সেই আলোচনা হোৱাত আমাৰ প্ৰথমতে দ্বিপাক্ষিক আলোচনা আছিল কেন্দ্ৰীয় চৰকাৰ আৰু আছোঁ আৰু আন্দোলনকাৰী আছোঁ আৰু অসম গণ সংগ্ৰাম পৰিষদ তেওঁ প্ৰতিনিধিসকলৰ মাজত ডিচকাছ হৈছিলে প্ৰথম ৰাউণ্ডটো হৈছে অসম মানে সদৌ অসম ছাত্ৰ সন্থাৰ পাঁচজন প্ৰতিনিধি গৈছে প্ৰথম ৰাউণ্ডটো সেইটো ৰাউণ্ডত কি হৈছে মই যোৱা নাছিলোঁ আৰু আচুৰ নে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ হোম ডিপাৰ্টমেণ্টৰ মানুহ আছে তাত ইন্দিৰা গান্ধীও তিনিদিন হেৰি কৰিছে ডিচকাছ কৰিছে পিছৰ ৰাউণ্ডবিলাকত আমি আছুৰে আকৌ গণ সংগ্ৰাম পৰিষদকো আমি ল'লোঁ কাৰণ আন্দোলনটো যদি কিবা কাৰণত চলিউচনো হয় আৰু এইটো কথাও ক'ব লাগিব সেই সময়ৰ লালন প্ৰশান্ত সিঙে আমাক ছিক্সটি নাইনটো অফাৰ কৰিছিল মানে বেচিয়াৰ হিচাপে আমি ছিক্সটি নাইনটো ৰিজেক্ট কৰিলোঁ আৰু এই ছিক্সটি নাইনটো ৰিজেক্ট কৰাৰ বহুত কাৰণ আছে ডিচকাশ্বনত তেতিয়া ত্ৰিপাক্ষিক ডিছকাশ্যন গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই হেৰি কৰিলে আৰু আন্দোলনটো বেছিকৈ উঠন ধৰি লৈ গুচি গৈছে ত্ৰিপাক্ষিক আলোচনা হ'ল ত্ৰিপাক্ষিক আলোচনাত গভমেণ্ট অফ ইণ্ডিয়া ৰুলিং পাৰ্টীৰ চৰকাৰ মানে চৰকাৰ আৰু যিমান অপজিশ্যনৰ অল ইণ্ডিয়া পলিটিকেল পাৰ্টি আছিল তেওঁলোক বাজপেয়ীও আমাৰ লগত কেইবাবাৰো এই ডিছকাশ্যনত বহিছিলে আৰু জনতা পাৰ্টীৰ পৰা ৰামকৃষ্ণ হেগৰে বুলি আমাৰ কৰ্ণাটকৰ তেওঁ হেৰিও আছিলে মানে মুখ্যমন্ত্ৰীও আছিলে তেওঁ কিন্তু আগভাগ লৈছিল আগ্ৰে ডিছকাশ্যনত এতিয়াও আছে যশৱন্ত সিং তেওঁ বি জে পিৰ পৰা ওলাই আহিছে তেওঁ কিন্তু আগভাগ লৈছিল অৰুণ চলি বুলি এজন ৰিপৰ্টাৰ আছিল তেওঁ গৈ বি জে পি ধুমাল পিছত তেওঁলোকেও হেৰি লৈছিলে বি জে এটা ফৰ্মূলা আমি সেই সময়ত বুজিব পৰা পিছত বুজিব পাৰিছোঁ যে এসত্তৰ চনলৈ যিবিলাক মানে হিন্দু মানুহ আহিছে সেই এসত্তৰ চনটো যদি ধৰা নলওঁ ধৰি বেচিয়াৰ হিচাপে ধৰি নলয় তেনেহ'লে সেই মানুহবিলাক যাব লাগিব গতিকে বিজেপিয়ে সেই ষ্টেণ্ডটো এৰি নিদিলে নিদিলেই গতিকে ষ্টেণ্ডটো ষ্টেণ্ডটো তেওঁলোকে এৰি নিদিলে গতিকে অসম চুক্তি হোৱাৰ পিছত আপুনি জানে আৰু কেনেকৈ আমি এই অসম গণ পৰিষদ গঠন কৰিলোঁ গোলাঘাটত গঠন গঠন কৰাৰ পিছত তাত আমি আগৰ সেই আন্দোলন মানে কথাটো হৈছে কি লাষ্ট যেতিয়া ডিক্লেয়াৰ কৰিব মানে ইলেকশ্যন ডিক্লেয়াৰ কৰিব অসমৰ ষ্টেট ইলেকশ্যন বন্ধ হৈ গ'ল নহয় জেনেৰেল ইলেকশ্যন বিধানসভাৰ আমি বন্ধ কৰি দিলোঁ বন্ধ কৰি দিয়াৰ পিছত তেওঁলোকে মানে পাতিম বুলি জেদ ল'লে মানে সেই সময় কংগ্রেস দলে যে কোনো প্রকারে ইলেকশন তো ইলেকশন পা সিদ্ধান্ত ললে গেলে আমার ডিসকাশনলে মাতলে ডিসকাশনলে মাতার পিছত আমি যেটা আহ এয়ারপোর্টতে আমার এরে করে দিলে প্রবুল্ল মহন্ত ভিগু ফুকন মই নিবার বরা তারপি বিরাজ শর্মা এই গোটেবিলাক কৰি দিলে মানে এয়ারপোর্টতে আমাকে এরে করে দিলে আৰু ইলেকশ্যন ডিক্লেয়াৰ কৰি দিলে তেতিয়াতো আন্দোলনটো নেতৃত্ব নোহোৱা হৈ গ'ল মানে আন্দোলনৰ ডাইৰেকশ্যন নোহোৱা হৈ গ'ল যোনে যি ইচ্ছা তাকে ডিচিশ্যন ল'লে যোনে যি ইচ্ছা কোনেও মানে আমাৰ আচুৰ তৰফৰ পৰা আন্দোলনকাৰী সংগঠনৰ তৰফৰ পৰা কোনেও দলং জ্বলাবলৈ কোৱা নাছিলে কোনেও অফিচ জ্বলাবলৈ কোৱা নাছিলে কিন্তু অট'মেটিক এইবোৰ কথাটো মানে আৰম্ভ হৈ গ'ল মানে হৈ গ'ল এইটো মানে এই সেই সময়ত কংগ্ৰেছৰ বা চৰকাৰৰ ভুল নীতিৰ কাৰণে এই আন্দোলনটো এটা হিংসাত্মক ৰূপলৈ গুচি গৈছিল আৰু সেই সময়তে মোৰ ভাইটো মঙ্গলদৈ বঙালপুটা বুলি এডোখৰ ঠাই আছে তাত আমাৰ মানে প্ৰায় পঁয়ত্ৰিছ বিঘামান মাটি আছে আমি খেতি কৰোঁ চাপৰিৰ সময়ত ৰবি শস্যৰ খেতি বাতি কৰোঁ এই তাত মোৰ ভাইটিটো আছিলে এই ভাইটিটো তাত থাকোঁতে যেতিয়া ইফালৰ পৰা সেইটো চৈধ্য চৈধ্য পোন্ধৰ ষোল্ল ফেব্ৰুৱাৰী এইট্টি থ্ৰি তেতিয়া মানে আমাৰ ইফালে সেই চাপৰিত বহুত অকল বহুত মানুহ আছে তাৰে মানুহ কিছুমানক মানে তেওঁলোকে আক্ৰমণ কৰিলে চাপৰিত থকা সন্দেহযুক্ত মানুহ কিছুমানে চাপৰিত আমাৰ যিবিলাক খিলঞ্জীয়া অসমীয়া মানুহে পাম ধৰি আছিলে তাতে আক্ৰমণ কৰিলে সেই আক্ৰমণ কৰা সময়ত আমাৰ এইফালৰ ইফালৰ পৰা মাথাউৰি দুপাৰে খিলঞ্জীয়া মানুহবিলাক আমি থাকোঁ ইফালৰ পৰা হাজাৰ হাজাৰ মানুহ তেওঁলোকক উদ্ধাৰ কৰিবলৈ আগুৱাই গ'ল সেইখিনিতে ক্লেজ হ'ল আৰু সেই সময়ত মোৰ ভাইটিটোক তাতে মানে আমাৰ মানুহ আনিবলৈ গৈছিল কিন্তু আনিবলৈ যাওঁতে সিহঁতো আগুৱাই আহিলে আহি ভাইটিটোক ধৰি পেলাই তাতে মানে হত্যা কৰিছে মানে গতিকে পিছত গৈ মই তেতিয়া শিলচৰ জেলত ভাইটিটো মৰাৰ পিছত হেৰিলৈ নগাঁও জেললৈ নগাঁও জেলৰ পৰা তাৰ শ্ৰাদ্ধ দুদিন আগত মোক মানে পুলিচৰ আবৃত্ত কৰি পেলাই পুলিচে কৰি জেলৰ পৰা আমাৰ উকিলে দৰ্খাস্ত দিলে তেতিয়া মোক লৈ গৈছিলে মই তাৰ ডিদবটিটো দেখা নাই আৰু কিন্তু এই ছাদ্ধ দুদিন আগত মই গৈছিলোঁ এতিয়া গোটেই অসম আন্দোলনৰ পিছত চুক্তি হ'ল আৰু চুক্তিটো ডাঙৰ কথা এটা হৈছে অসম গণ পৰিষদ আৰু সদৌ অসম গণ পৰিষদ আৰু সদৌ অসম ছাত্ৰ সন্থাৰ এটা দল ডিছকাশ্যনলৈ গ'ল ডিছকাশ্যনলৈ যোৱাৰ পিছত আমি কেইজনমান নগ'লোঁ কাৰণ অলৰেডি ফৰ্মটো হেৰি হৈ গৈছে আমি জানো জানি মই ভৰতন হিৰণ্য ভট্টাচাৰ্যী এনেকৈ আমি নগ'লোঁ নোযোৱাত কি কৰিলে তেৰ তাৰিখে তেওঁলোক গৈ পাইছে তেৰ তাৰিখে সেইখনত শ্বহীন হ'ল তাতে ক'লে যে আপোনালোকৰ এটা অংশ নাহিল তেতিয়া মই মানে স্বেচ্ছাসেৱক বাহিনী বুলি অসমৰ আন্দোলনটো এতিয়া দীঘলীয়া হ'ব তেতিয়া কোনে কৈ কেৰি কৰি লৈ যাব সেইকাৰণে আমি এটা স্বেচ্ছাসেৱক বাহিনী বুলি ডেডিকেটেড কেডাৰ গ্ৰুপ এটা সৃষ্টি কৰিছিলোঁ সেই সময়তে মোক মানে পেপাৰ চেপাৰ মানে পলিটিকেলি পাৰ্টিকুলাৰলি ইণ্ডিয়া টুডে পেপাৰ এখনে মোক একেবাৰে আৰ এছ এছ সজাই আৰ এছ এছৰ সেই কথাটো মই আপোনাক সুধিম বুলি ভাবি আছিলোঁ সেইটো আচলতে এইটো মই অফিচিয়েলি আৰ এছ এছ হ'ব যোৱা নাই আৰু আৰ এছ এছৰ যিখিনি যিবিলাক কথা তাৰে ভিতৰত ভালখিনি মই কোনোদিন বেয়া নব'লোঁ আৰু বেয়াখিনি মই কোনোদিন গ্ৰহণ নকৰোঁ তেওঁলোকৰ লগত মানে মোৰ পোনপটীয়াকৈ একো সম্পৰ্ক নাই মানে ছাত্ৰ সন্থাৰ লগত মই যিধৰণে জড়িত হৈ আছোঁ সেইটো সেই হিচাপেহে মোৰ অসম আন্দোলনত মই অংশগ্ৰহণ কৰিছোঁ মোৰ পিছত কিবা বেক বেকত কিবা পইচ আছে সেই কথাটো পিপাৰে সজাই তলাই হেৰি কৰিছিলে তাৰপিছত মই এবাৰ এই আমাৰ টেলিগ্ৰাফৰ টেলিগ্ৰাম পেপেৰ টেলিগ্ৰাফ পেপাৰৰ মানে এডিটৰ হৈ ৰিটেয়াৰ কৰিছিলে নামটো পাহৰিলোঁ আকবৰ কিবা বুলি লিখা আছে মানুহজনৰ নামটো ডাঙৰ তেওঁৰ এদেন মোক ইণ্টাৰভিউ ল'বলৈ আহিছিল ত' মই ক'লোঁ আপুনি প্ৰথম মোক কুৱেশ্যনটো কৰিছে যে মই ইণ্ডিয়াৰ বাহিৰত গৈ অসমখনৰ মানে বিচ্ছিন্নতাবাদীৰ ওপৰত কুৱেশ্যনটো কৰিছে প্ৰথম আকৌ মোক আৰ এছ এছ বুলি কৈছে আৰ এছ এছটো বিৰোধী নহয় গতিকে আপোনাৰ গোটেই অসম আন্দোলনৰ ওপৰত কনচেপ্টটো আপুনি মানে নিজকে ভালকৈ সুধিলোঁ আপুনি যিজন মানুহক দুটা পইণ্টত ৰাখিছে এটা বিচ্ছিন্নবাদী তাৰমানে ৰাষ্ট্ৰীয় ভাৰতবৰ্ষৰ ৰাষ্ট্ৰীয়তাটোৰ এগেইনষ্টে যোৱা বুলি কৈছে আৰু ইফালে কৈছে কি মই আৰ এছ এছ আপুনি এতিয়া কওক মই কোনটো আপুনি মোৰ কথাখিনি চাই লওক মই বিচিন্নবাদী হওঁ নে হেৰি হওঁ মই অসমৰ মানে তেওঁক ক'লোঁ যে দি ছেভ আছাম টুডে' টু ছেভ ইণ্ডিয়া টু সৰু একদম হেণ্ডলাইন হৈ আহিছিল সেইটো যে অসমখন বচাব আজি বচোৱা কিয় কাইলৈ ভাৰতবৰ্ষখন বচাব সেই আন্দোলনৰ ভৰপূৰ সময়ছোৱাত আপুনি বহুকেইগৰাকী এতিয়াৰ জংঘলত থকা মানুহৰ লগত মানে পৰেশ বৰুৱাৰ লগতো দেখা সাক্ষাৎ হৈছে পৰেশ বৰুৱা বা ৰাজখোৱা এখেতসকলৰ কথাটো হৈছে কি তেখেতসকল মানে আচুৰ নন ভায়লেঞ্চ ইছ্যুটো ভাল নাপালে আপোনালোকৰ অহিংস নীতিটো মানে অসমৰ আন্দোলনটো আমি মানে যিবিলাক অসম আন্দ গোটেই ভাৰতবৰ্ষৰ স্বাধীনতা আন্দোলনটো ব্ৰিটিছে বিচাৰিছিল এইটো মানে ভায়'লেণ্ট ৰূপলৈ গুচি যাওক তেতিয়া দমন কৰিব পাৰে ইচ্ছাকৃতভাৱে ঠিক তেনেকৈ সমৰ্দাছে ইয়াতে ভাবি আছিল অসম আন্দোলনটো দমন কৰিবৰ কাৰণে আমি এইটো ভায়লেণ্ট লাইনত লৈ যাব দিয়ক হেৰি কৰোঁ সেইকাৰণে আমাৰ কিছুমান মানুহকেই তেওঁলোকে পুলিচৰ মানুহ অলপ সজাই পৰাই এই যে মই ক'লোঁ বৰ্তমান এম এল এ হৈ আছে এজন মিলি তেওঁলোকক সজাই পৰাই আমাৰ মাজত সোমাই দিছিল সোমাই দি তেওঁলোকে এইবোৰ কথা মনে মনে কৰিছিল আমাৰ ৱৰ্কাৰবিলাকক আৰু যেতিয়া আমি জেললৈ জেইলত থাকিলোঁ সেই সময়ত সেই তেওঁলোকে চাঞ্চ লৈছিল গোটেই অসম আন্দোলনটো ধ্বংস কৰিবৰ কাৰণে এটা হিংসাত্মক ৰূপ দিবৰ কাৰণে তেওঁলোকে এটা ৰাজনৈতিক ষড়যন্ত্ৰ কৰিছিল ৰাজনৈতিক ষড়যন্ত্ৰ কৰিছিল আচলতে আচোৰ গোটেই আন্দোলনটো অসম আন্দোলনটো আমি অহিংসাৰ ভিত্তিত আমি কৰিব বিচাৰিছোঁ মানে ভায়লেঞ্চ যাতে নহয় এইটো আমাৰ মেইন হেৰি ইছ্যু আছিলে পিছত কিন্তু অল ইণ্ডিয়া লেভেলত অলপমান আমাৰ যিবোৰ এণ্ট্ৰি আছিলে আমাৰ সেই এণ্ট্ৰি থকা ৰাজনৈতিক দলসমূহেও আমাক সেই কালাৰটো দিবলৈ আপুনি অলপ আপোনাৰ ভাতৃ হত্যাৰ পাছত আপুনি অলপ প্ৰতিশোধ প্ৰয়ণ হৈ গৈছিল নেকি যে আপুনি প্ৰতিশোধ আপোনাৰ আঙুলি এটা কাটিও গৈছে ডেফিনেটলি হ'ব তেতিয়া আপুনি কি ক'ব ইচ্ছা আপোনাৰ আঙুলিটো কটা গ'ল মই দুখ হেৰি পালোঁ বেয়া পালোঁ আপোনাৰ আপোনাৰ আঙুলিটো কষ্ট হৈ পেলাই মোক সান্তনা দিছে কিন্তু মই যিটো আঘাত পাইছোঁ সেইটো আপুনিটো নাপায় ফিল কৰিব নোৱাৰে মোৰ ব্ৰাদাৰ এটা মৰিছে ব্ৰাদাৰ এটা নিৰহে হত্যা কৰিছে নিহংসভাৱে সেইটো কথা কোৱাৰ পিছত মইতো অফক'ৰ্ছ আই এম হিউমেন বিং কিন্তু মই জেলত আছোঁ সেই সময়ত মোৰ যেতিয়া এইবোৰ কথা মনলৈ আহিছে ধৰক প্ৰতি উদীমন নাই অহা বুলি মই এইটো নকওঁ আহিছে কিন্তু মই জেলতে আছোঁ মই কি কৰিম ওলাই অহাৰ পাছত নে ওলাই অহাৰ পিছতো আন্দোলনৰ তৎক্ষণাত হেৰি ৰূপ লৈ গ'লে ল'লে নহয় মানে আলোচনা কৰাটো আমি শান্তি বিচাৰি দিওঁ মই আপোনাক দেখুৱাম সদৌ অসম ছাত্ৰ সন্থাৰ তৰফৰ পৰা আমি এটা সিদ্ধান্ত ললোঁ যে শিল্পী কেজন মানব ভূপেন দেৱপ্ৰসাদ দেবপ্রসাদ বড়াশিক মানে গুয়াহী ইউনিভার্সিটি ইন্টেলেকচুয়াল গী ইউনিভার্সিটির ভি সি হওয়া নাই পলিটিক্যাল সাইন্সর হেড আছিলে তখন বীরে কুমার ভট্টাচার্যিক তারপর প্রমোদ শর্মা বি কলেজৰ কলেজের বিঘর সাহিত্যিক এনেক কিছু মানুহক আমি ললো গ্রুপ একটা করল গ্রুপ এটা করে শান্তির মানে হেৰিটো যাতে ভায়লেঞ্চটো আৰু হেৰি নহয় এইটো ইণ্ডিপেণ্ডেণ্ট চৰকাৰ গঠন কৰিলে এটা ভোটত জিকি আহিছিলে হেৰি মানে ভূমিধৰ বৰ্মন এটা ভোটত জিকি আহিছে আনকনটেষ্টেড মঙলদৈ সমষ্টিৰ পৰা কাৰ্তিক চৰকাৰ জিকি আহিছিলে কোনো নেখেলিলে কোনোৱে নেখেলিলে ই মনে মনে গৈ আন্দোলনৰ আমিও বাকী মানুহবিলাক বোলে সত্যাগ্ৰহ কৰি বহি আছে আৰু সি মনে মনে গৈ পেলাই কোনো ডকুমেণ্টছ দিয়া নাই সেইখন ধৰি ডি চি অফিচত ফিল আপ কৰিছে আৰু লগত এফিডেভিটখন দিছে আৰু একো ডকুমেণ্টছ নাই ফণ্টেষ্ট ডিক্লেয়াৰ কৰি দিছে সেই ইলেকশ্যনটো যদি এতিয়াও ইনকুৱাৰী হয় এইটি থ্ৰি ইলেকশ্যনটো যদি এতিয়াও ইনকুৱাৰী হয় সেই অফিচাৰবিলাক যদি অফিচাৰবিলাকে যিটো ভায়'লেণ্ট কৰি মানে ইলেকশ্যন ৰোলৰ ৰোলৰ মানে ইলেকশ্যন ৰিপ্ৰেজেণ্টেটিভ এক্টৰ এটা এটা প্ৰভিজনো ব্যৱহাৰ কৰা নাই এটা প্ৰভিজন তাৰপিছত যেতিয়া আমাৰ হেৰি হৈ গ'ল জেলৰ পৰা আমি ওলাই আহিলোঁ জেলৰ পৰা ওলাই অহাৰ পিছত আমাৰ এটাই কথা হ'ল যে আন্দোলনটোৱে মানে হিংসাত্মক আৰু ৰূপ নলয় আমি কেনেকৈ বন্ধ কৰিব পাৰিলোঁ পাৰোঁ সেইটো আমি চেষ্টা অপ্ৰাণ চেষ্টা চলালোঁ আমাৰ ইছ্যুত এতিয়া পেৰেল ইলি দুটা হৈ গ'ল এটা হ'ল বিদেশী খেদা আৰু আনটো হ'ল সেই সময়ৰ চৰকাৰখন ভঙা এতিয়া এই দুয়োটা ইছ্যু কৰিবলৈ যাওঁতে যদি আমাৰ হিংসাত্মক ৰূপ লয় এণ্ডিপিণ্ডাম ইলেকশ্যনৰ সময়তো হিংসাত্মক ৰূপ লৈছে চহ শ্বহীদ হৈ গ'ল সেইকাৰণে আমি নেতাখিনি যিখিনি আমি আন্দোলনৰ নেতৃত্বত আছিলোঁ আমি খুব চাইণ্টিফিকেলি খুব দীঘল মানে দকৈ চাই আমি ভায়লেঞ্চটো এভইড কৰিবলৈ চেষ্টা চলাইছিলোঁ চৰকাৰ গঠন কৰা হোৱা নাই তাৰ আগত আন্দোলনৰ সেই সময়ছোৱাত আপুনি ইতিমধ্যে উল্লেখ কৰিছিল যে একাংশ আপোনালোকৰ মাজতেই থাকে নেতা পাছত যাই পেলাই আৰক্ষী প্ৰশাসনৰ সৈতে লগ লাগি কথা বতৰাবিলাক আপোনালোকৰ ভিতৰৰ কথাবিলাক জনায় এতিয়া অসম বিধানসভাৰ সদস্য বুলি কৈছে এজন কোন হ'ব পাৰে এজন এতিয়া মই নাম ক'বলৈ ইচ্ছা কৰা নাই কিন্তু ঘটনা হ'ল সেই সময়ত অসম আন্দোলনৰ নেতৃবৃন্দ কাকো বাদ দিয়া নাই সোণৰ দাসে অসম আৰক্ষীয়ে চবক এৰেষ্ট কৰিছে মই সৰ্বমুঠ তেৰবাৰ এৰেষ্ট কৰিছোঁ চৈধ্য মাহতকৈ অলপমান বেছি দিন মানে জেলত আছোঁ এতিয়া তাৰে ভিতৰত এজন দুজন এনেকুৱা আছিল যিয়ে কোনোদিন এৰেষ্ট নহয় মই যেতিয়া মন্ত্ৰী হ'লোঁ তেতিয়া শ্ৰীবাস্তৱ বুলি এজন মানে ডি জি এ মানে যে ডাইৰেক্টৰ জেনেৰেল আছিলে তেখেতক মাতি আনি ক'লে যে আপুনি কওকচোন আমাৰ সেই সময়ত আন্দোলনৰ কোন কোন পুলিচৰ ইনফৰ্মাৰ আছিল তেতিয়া অসমৰ মঙলদৈৰে ডাঙৰদীদাৰ তেওঁলোকৰ নাম কৈ দিলে আৰু সেইদিনাৰ পৰা যে সেই স্বপ্নবেশী দেশদ্ৰোহী জাতিদ্ৰোহীবিলাকো যে এতিয়া দেশপ্ৰেমৰ মুৰ্খা পিন্ধিব পাৰে সেইটো কথা ভালদৰে বুজি পাইছোঁ মানে আপোনালোকৰ সেইখিনি সময়ত অসম সাহিত্য সভাৰ সভাপতিগৰাকীয়েও তেওঁ অসম আন্দোলনত জড়িত আছিল এতিয়া তেওঁ এই অসম আন্দোলনত তেওঁ মই কথাটো কৈছোঁ তেওঁক এটাকৈ প্ৰশ্ন সুধিব অসম আন্দোলনত জড়িত হৈ থকা অসম আন্দোলনত জৰ্জ হৈ থকাৰ পিছত তেওঁ এদিনো কিন্তু এৰেঞ্জ হোৱা নাই এদিনো পুলিচৰ তেওঁ হাৰেহেম যে আন্দোলন কৰিছিল হাৰেহেমু যে কৰিছিলেতো এৰেষ্ট হ'ব লাগে না এদিনো এৰেষ্ট হোৱা নাই তেওঁলোকৰ মহেন্দ্ৰ মোহন চৌধুৰী তেওঁলোকৰ ভাৰ্গৱ দাস ডালিম বায়ন নাৰায়ণ মালাকাৰ গজেন বৰা গোটেইবিলাক ক্ষতিন্দ্ৰ শৰ্মা গোটেইবিলাক মানে এৰেষ্ট অপূৰ্ব ভট্টাচাৰ্যি কিন্তু তেওঁ নাই সেইটো তেওঁ সুধিব মানে কি কাৰণত তেওঁ এৰেষ্ট নহ'ল সেইটো আৰু তেওঁ জানে আৰু আমাৰ সমৰ দাস আৰু হেৰিয়েও জানে পুলিচ বিভাগৰ সেইসমূহ অফিচাৰবিলাকেও জানে গতিকে তেওঁৰ বিষয়টো আমি ইয়াতে টানি ননাই ভাল বুজিছে এতিয়া কথা হৈছে কি আপুনি যিটো আমাৰ মূল কথাটো কৈছে মই ৰাজনীতিত কেনেকৈ আহিলোঁ বা কি মই সেইটো কথালৈ আহিব খুজিছোঁ আমাৰ এটা সময়ত অসম আন্দোলনৰ যেতিয়া দীঘলীয়া হ'ল তেতিয়া কি হ'ল বেছিভাগ গাৰ্জেনে ইলাইট ছেকশ্যনৰ গাৰ্জেন তেওঁলোকে ল'ৰা ছোৱালীবোৰ স্কুল কলেজ বন্ধ হ'ল পৰীক্ষা নহ'ল তেতিয়া বা মানে বাংগালোৰ দেলহি কলকাতা বাহিৰলৈকে বাহিৰলৈ পঠাবলৈ হয় সেই সময়ত কিন্তু আমি মানে অলপ দীঘ সাধাৰ নিচিনা নিয়া পৰিৱেশ এটা হৈছে আমাৰ আন্দোলনৰ কাৰ্যসূচী নোহোৱা হৈ গ'ল কিমান সত্যাগ্ৰহ দিম কিমান অসম বন্ধ দিম এনেকুৱা হৈ গ'ল আৰু পৰীক্ষাটো সদায় বন্ধ হৈ থাকিব নোৱাৰোঁ আমাৰ এনেকুৱাও আমি চিন্তা কৰিবলৈ গ'ল জাতীয়তাবাদী চেতনাটো যাতে আমি জীয়াই ৰাখোঁ আমি এনেকুৱা এটা সিদ্ধান্ত লৈছিলোঁ আহ্বান জনাইছিলোঁ যে কোনো ৰাষ্ট্ৰীয়কৃত বেংকত মানে একাউণ্টছ খুলিব নালাগে পইচা জমা থ'ব নালাগে অসমীয়া মানুহে চব একে বেংকত আনি যাওঁ জমা থ'লে এটা সময়ত বহুত মানুহে একাউণ্টছ কেৱল এপেক্স বেংকত খুলিছিলে এই জাতীয়বাদ কথাটোৰ কাৰণে জাতীয়তাবাদী ধাৰাটো আমি কেনেকৈ জীয়াই ৰাখিম এইটো আমাৰ দেশৰ ফালৰ পৰা মূল বিষয় হ'ল আৰু এটা বিষয় হৈ গ'ল এতিয়া আমি মানুহবিলাকক আন্দোলনৰ আগত প্ৰথম অৱস্থাত যিটো মানুহৰ হেৰি আছিল আৱেগ অনুভূতি বা অংশগ্ৰহণ কৰাৰ যিটো মানে জোৰদাৰ হাবিয়াক আছিলে সেই হাবিয়াকটো নেচাৰেলি অলপ কম সেই কমি যোৱাৰ সময়ছোৱাতে আপোনাৰ এটা আপুনিতো ডিমাপুৰলৈকে গৈছিল ইম্ফৰ গৈছোঁ ডিমাপুৰ দৰেন্দ্ৰ সিং বুলি মানুহ এজন আছিলে তেওঁ মোক এসপ্তাহ মানে মণিপুৰৰ হেৰি আছিলে চিফ মিনিষ্টাৰ তেওঁ মানে নেগ'চিয়েচনৰ কাৰণে প্ৰায় এসপ্তাহ আমাক ঘৰত নৰ মই এনেকৈ গৈ তাত আছে আমি এসপ্তাহ আছোঁ মণিপুৰতো আপোনাৰ এতিয়াও সংগ্ৰহৰ এটা বাহিৰত উলিয়াই দিছে মানুহে যে আপোনালোকে আৰ্ম ষ্ট্ৰং হেৰি কৰে কিন্তু সেইটো নহয় মানে দৰেন্দ্ৰ সিঙে অসম আন্দোলনটোৰ এটা সমাধানৰ ক্ষেত্ৰত তেওঁ যথেষ্ট চেষ্টা চলাইছিলে আৰু নৰ্থ ইষ্ট ৰিজনৰ তেওঁৱেই একমাত্ৰ লিডাৰ আছিল যি কেন্দ্ৰক গৈ বুজাব পাৰিছিল যে নহয় অসম আন্দোলনটো এণ্টি ইণ্ডিয়ান নহয় এণ্টি ফৰেনাৰ্ছ এইটো ইছ্যুৰ ওপৰত তেওঁ লাগিছে আৰু এইটোত যে গোটেই মাছ পিপল ইনভলভ হৈছে ৰাজনৈতিক নেতা হিচাপে সেই সময়ত তেওঁ কংগ্ৰেছৰ নেতা আছিল কিন্তু কংগ্ৰেছৰ মুখ্যমন্ত্ৰী যে তেওঁ আমাক মানে গোটেই আচুক মাতিছিল তেতিয়া আচুৰ সভাপতি সম্পাদকটো যোৱাটো নাই অধিক তেতিয়া মই স্বেচ্ছাসেৱক বাহিনীৰ মুখ্য নায় অধিনায়ক আৰু হেৰি ভৰত নৰমৰ মানে হেৰি লেফটেনেণ্ট আমি আমাৰ দুজনক পঠালে এই আমাৰ দুজনক পঠাওঁতে আমি অসমৰ বাতৰি কাগজবিলাকে গম নোপোৱাকৈ অসমৰ সাংবাদিকবিলাকে গম নোপোৱাকৈ কথাটো কাৰণে গৈছিলোঁ কিবা চলিউচন ধৰা আহে নেকি আৰু তাতেও আমি কিন্তু তেওঁৰ লগতো আমি চেষ্টা চলাইছিলোঁ একাৱন্ন চনটো যে মানে গ্ৰহণ কৰাব লাগে সেইটো চাব লাগে আৰু তেখেতে বহুত কথা আৰু তেতিয়া তেওঁ নিজে চিফ মিনিষ্টাৰ সময় দিব নোৱাৰে সেইকাৰণে আমি তাতে চাৰি মানে এসপ্তাহে আৰু ধৰক পাঁচ চাৰি নে ছটা দি আমি হোটেল এখনত আমাক ৰাখিছিলোঁ সেই সময়ত বাহিৰত ওলাই আহিছে আমি অস্ত্ৰ শস্ত্ৰ বিচাৰি তালৈ যোৱা বুলি আৰু সেই সময়ত কিন্তু এতিয়া মই নামবিলাক নকওঁ তাত আমাৰ আচুৰ পৰা আন্দোলনৰটো মানে এটা বেলেগ লাইনত লৈ যাম বুলি ভবা কিছুমান মানুহ তাতে আমি লগ নোপোৱা নহয় লগ পাইছিলোঁ কিন্তু আমি তাত আপুনি অৰ্ণৱ চেতিয়াক পাইছে পাম্প তাত অসম বৰুৱাক লগ পাইশ বৰুৱাক লগ পাইছে পৰেশ বৰুৱাই কিন্তু এটা ইণ্টাৰভিউত মোৰে এটা ইণ্টাৰভিউত কৈছে যে জয়নাথ শৰ্মা আৰু ভৰতন এটা সময়ত মণিপুৰলৈকে গৈছিল মই লগ পাইছোঁ তাত আৰু ডিমাপুৰতো লগ পাইছোঁ আৰ্ম সংঘৰ বা সেনেকুৱা ধৰণৰ এটা যিটো মানে ইস্তিমিত হৈ গৈছিল আন্দোলন এটা নতুন তেওঁলোকে যিটো কথা কৈছে তেওঁলোকৰ স্মৃতিটো হ'ল কি অসমীয়া মানুহক ৰক্ষণাবেক্ষণ দিবৰ কাৰণে কেন্দ্ৰীয় চৰকাৰে সম্পূৰ্ণ নেগলেক্ট কৰিছে আমাৰ কোনোদিনেই অসমৰ ভৱিষ্যত নাই যদি আমি দিল্লীৰ বহতীয়া হৈ থাকোঁ এই প্ৰিঞ্চিপলত তেওঁলোকে মানে আগবাঢ়ি গৈছে কিন্তু আমি আমি আচুৰ লেভেলত আমি কিন্তু সেই কথাটোত আমি দেখিলোঁ যে কেতিয়াবা কোনো কালে ভাৰত চৰকাৰে অসম এৰি নিদিয়ে নৰ্থ ইষ্ট ৰিজন এৰি নিদিয়ে গতিকে এইটো আমি এটা এই আন্দোলনটোত আমি যদি ভা হিচাপ হেৰিত মানে ভাৰতবৰ্ষৰ পৰা আমি ঘূৰি আহি স্বাধীন অসমৰ কথা ভাবোঁ এইটো আমি ফলপ্ৰসূ হ'ব নোৱাৰিম এইটো আমাৰ মাজত আলোচনা নোহোৱা নহয় কিন্তু আমি সকলোৱে সিদ্ধান্ত লৈছোঁ যে এইটো ইছ্যুত আমি নাযাওঁ আৰু সেই হিচাপে আমাৰ এই সেই সময়ৰ আন্দোলনকাৰীসকল আমি সেইটো ইছ্যুত থাকিলোঁ এইটোতো সেই সময়ৰ এটা বিষয় হৈছে গতিকে বিষয়টোতো আলোচনা নোহোৱাকৈ থকা নাই আজি মই অস্বীকাৰ কৰিব নোৱাৰোঁ যে নাই নাই আলোচনা হোৱা নাই আলোচনা হৈছিলে কিন্তু উই ৰিজেক্টেড মানে তেওঁলোকৰ সেই ধাৰণাটো আপোনাৰ নহয় নহয় আমাৰ আমাৰ মাজতে আলোচনা হৈছে যে এইটোত আমি যাম নেকি আমাৰ মাজত অঁ ল'ম নে নল'ম আমি কিন্তু মানে অহিংসাৰ নেতৃত্বটো আমি মানে মহাত্মা গান্ধীৰ অহিংসাৰ নীতিটো আমি অটল থাকিম এইটোত আমি সিদ্ধান্ত ললোঁ গতিকে সকলোৱে আমি লৈছিলোঁ মানে আমাৰ সেই সময়ত অলপ আমাৰ লগত মানে বেছি জোৰ দিয়া লিডাৰ আছিলে আমাৰ ছিনিয়ৰ অতুল বৰা কিন্তু অতুল বৰাই সেই কথাটোৱে কৈছে আমি এগেইনষ্ট দি ইণ্ডিয়ান লিডাৰ কিন্তু এগেইনষ্ট দি ইণ্ডিয়ান ইউনিয়ন আমি নাযাওঁ এইটো আমাৰ সকলোৰে মানে হেৰি হৈছিলে সেই সময়ত নিবাৰণ বৰাই এই কথাটোৱে কৈছে আমি হেৰি নাযাওঁ আৰু আমাৰ মানে কি আছিলে এডভাইজাৰ আছিলে দুজন মানুহ খুব ভাল এডভাইজাৰ কুমুদ শৰ্মা আৰু কি বুলি কয় হিৰণ্য ভট্টাচাৰ্য তেওঁলোকে কিন্তু এই ইছ্যুটোত একদম আমাক কৈছে কেতিয়াবা সেই কথা নাভাবেই তোমালোকে বৰ্ডাৰ হিচাপে গোটেই অসম আন্দোলন আৰম্ভ কৰা মানুহ আচলতে তেওঁ কিন্তু এই বুৰঞ্জী আমাৰ অসম আন্দোলন সম্পৰ্কত যিবিলাকে ৰিচাৰ্ছ কৰিছে বুৰঞ্জী লিখিছে তেওঁ কিতাপ লিখিছে সেই ধাৰাটো কিন্তু তেওঁলোকে লুকাই ৰাখিছে অগ্ৰদূত কনকচন ডেকা তেওঁৰ সেই প্ৰথম যিটো প্ৰকাশ কৰিলে অগ্ৰদূত তিনিদিনীয়া অগ্ৰদূত সেই ষ্টেটমেণ্টটোৱে গোটেই অসমত মানে এটা হেৰি দিলে পঞ্চল্লিছ হাজাৰ এটা সমষ্টিত এটা মানে মানে গোটেই মঙলদৈ সমষ্টিটো তেতিয়া লোকসভা সমষ্টি ট'টেল দহটা বিধানসভা সমষ্টিৰ আণ্ডাৰত একে নলবাৰীৰ পৰা ইফালে হেৰি লোকে মানে দলগাঁও লোকে এই সমষ্টিটো মেকেইটাত আগুৰি লৈছিলে মঙ্গলদৈ সমষ্টি তাৰপাছত চুক্তিত স্বাক্ষৰ কৰিল চুক্তিত চাকৰ চুক্তি স্বাক্ষৰৰ কথাটো কওঁ চুক্তি স্বাক্ষৰত মানে আমাৰ গ'ল আমি হিৰণ্য ভট্টাচাৰ্য মই আৰু ভৰত ভৰত নাওঁ নগ'লোঁ তেতিয়া তাতে কৈ দিলে যে আপোনালোকৰ সেই গ্ৰুপটো নাহিলে আমি স্বেচ্ছাসেৱক বাহিনীত আছোঁ সেই গ্ৰুপটো নাহিলে আন্দোলন আপোনালোকৰ সম্পূৰ্ণ হেৰি নহ'ব গতিকে তেওঁলোকক আনিব লাগিব স্পেচিয়েল ট্ৰেইন দি আৰু মই ক'ত লুকাই থাকোঁ এইটো কথা একমাত্ৰ কুই নোটাই জানে কুই নোটাই গৈ ৰাতি মোক দুটা বজাত মই শুই থকা অৱস্থাত মোক ধৰিছে এই ৰেলৱে কোৱা এটাত মই মনে মনে শুই আছিলোঁ ৰেলৱেৰ ক্লাৰিকেল লেভেলত কাম কৰা মানুহ এটা জেনেৰেলী এইবিলাক মানুহৰ ওচৰলৈ মানে তেওঁ আগভাগত নাহে সেই তাতে নিয়াই মই লুকিয়াই থকা কথাটো এক নোযায় জানে আৰু ভৰত নহৰ থাকে হো মানে কটন কলেজৰ ডি এছ হোষ্টেলক ভৰত নহয় আৰু মোক তেওঁ বিচাৰি উলিয়াইছে অৱশ্যে পুলিচে গৈ অসম পুলিচে গৈ হীৰেণ্য ভট্টাচাৰ্য মই যেতিয়া এয়াৰপৰ্টত যাওঁ তাত দেখোঁ যে হীৰেণ্য ভট্টাচাৰ্যী তাত বহি আছে তাৰপিছত আমি গ'লোঁ আমি চৈধ্য তাৰিখে আমি গৈছোঁ তেৰ তাৰিখে ৰাতি গৈছোঁ চৈধ্য তাৰিখে দিনটো আমি আলোচনা কৰিছোঁ কৰি উঠি সেই যিখন ড্ৰাফ্ট আমি সেই ড্ৰাফ্টখন মানে তাতে আমি ফাইনেলাইজ কৰিছোঁ মৰি গ'ল আমাৰ বিৰে হেৰি বিৰেট শৰ্মা আমি সিদ্ধান্ত লোৱা নাই তেতিয়া বীৰেট শৰ্মাই এটা বক্তৃতা দিলে তাৰপিছত শেষত পাছ হৈ গ'ল কৈছে যে আন্দোলন কৰিবলৈ লিডাৰ বহুত ল'ব পাৰে কিন্তু আন্দোলনটোৰ পৰিসমাপ্তি কৰিবৰ কাৰণে যি লিডাৰে সিদ্ধান্ত ল'ব পাৰিব তেওঁহে প্ৰকৃত লিডাৰ ডিছ ৱেচ ইজ লাষ্ট হেৰি আৰু সেইটোত সকলোৱে এগ্ৰী কৰিলে ঠিকে কথা আৰু যদি নেচাৰেল আন্দোলনটো শেষ হৈ যায় তেতিয়া আমি কি কৰিম ফলাফল শূন্য সেই ফলাফলটো কি হ'ব এতিয়াও এতিয়া অসম চুক্তিৰ সম্পৰ্কত এটা কথা বেছিকৈ আলোচনা নকৰে মানে ছিক্সটি নাইনৰ পৰা ছেভেন টু ওৱানলৈ এই পিৰিয়ডত যিবিলাক মানুহ আহিছে তেওঁলোকৰ মানে হেৰি ভোটাধিকাৰটো বন্ধ কৰি ৰাখিব লাগে চিনাক্তকৰণ কৰিবলৈ সেই কিছুটো এতিয়া মানুহবিলাকৰ কথা নহয় আমি ইমপ্লিমেণ্ট কৰিব নোৱাৰিলোঁ কিয় মই চুক্তি বিভাগৰ মন্ত্ৰীও আছিলোঁ তো মেইন কথা হ'ল আমি সিদ্ধান্ত লৈছিলোঁ সেই সময়ত আজিৰ দিনটোত গোটেই বৰ্ডাৰ চিল হৈ গৈছে আৰু সেই সময়ত মই মই চেংচন কৰাইছোঁ দুটা সিং আছিলে হোম মিনিষ্টাৰ মই ইয়াত অসম চুক্তি মিনিষ্টাৰ কেবিনেটৰ ডিচিশ্যন লৈ ভুটা সিঙৰ হওক ভুটা সিঙে মোক দুদিন হেৰি দিয়া নাই এপইণ্টমেণ্ট এপইণ্টমেণ্ট দিয়া নাই দুদিন ৰখি আছোঁ আমি আছাম হৈছত বহি আছোঁ দুদিনৰ সময়ত তেওঁ লগ পালোঁ লগ পাত তেওঁ ক'লে যে ঠিক আছে মই বৰ্ডাৰ মই ক'লোঁ নহয় আপুনি বৰ্ডাৰৰ পাজেটত হওক কিবা এনেকৈ হওক বৰ্ডাৰটো আপুনি চেংচন কৰিব লাগিব মানুহ ভিতৰত যিবিলাক মানুহ সোমাল সেইবিলাকক আমি মানে চিনাক্ত কৰি আমি তেওঁলোকক ডিপ'টেশ্যনৰ কাৰণে বাংলাদেশৰ লগত মানে গভৰ্ণমেণ্ট অৱ ইণ্ডিয়া সেইটো কথা বাংলাদেশৰ লগত আমাৰ সিদ্ধান্ত হ'ব লাগিব বাংলাদেশ যদি একচেপ্ট নকৰে আমি ইয়াতে চিনাক্তকৰণ কথা কৰাৰ পিছত ক'লৈ পঠাম তেওঁলোকলৈ তেওঁলোকক গতিকে সেই পাঠটো কেন্দ্ৰীয় চৰকাৰৰ হৈ গ'ল ইয়াত অসম চৰকাৰক মানুহে দোষাৰোপ কৰে এ জি পি চৰকাৰক দোষাৰোপ কৰে বিদেশী খেদিব নোৱাৰিলে কিয় আচলতে বিদেশী খাদাৰ দায়িত্ব টকা গভৰ্ণমেণ্ট অফ ইণ্ডিয়া আৰু গভৰ্ণমেণ্ট অফ বাংলাদেশৰ মাজত হেৰি হ'ব লাগে চুক্তি হ'ব লাগিল সেই চুক্তি নকৰিলে গতিকে আমি ধৰিলোঁ যে আমাৰ বৰ্ডাৰটো চিল কৰি দিয়ক আৰু হিচাপে বৰ্ডাৰ দিছ ইজ দি এচিভমেণ্ট অফ দ্য এ জে পি গৰ্ণমেণ্ট পুৰা বৰ্ডাৰ চেংচনৰ মানে চিল কৰিবৰ কাৰণে হেৰি হ'ল চেংচন হ'ল পিছলৈ আমাৰ চৰকাৰ ভাঙা গ'ল আমাৰ সময়ত যিটো যি বিধ আৰম্ভ কৰিছে এতিয়া কিন্তু প্ৰায়খিনিয়ে হৈছে চৰকাৰ গঠন হ'ল চৰকাৰ গঠনত আপুনিতো তিনিটা চাৰিটামান দপ্তৰৰ পৰ্টফলিয়ত থাকিল মই মানে পাৰ্লিয়ামেণ্টেৰী এফেয়াৰ্চত মোৰ মানে দুইটা তাৰমানে দুইবাৰ মন্ত্ৰী হৈছোঁ পাৰ্লামেণ্টেৰী এফেয়াৰ্ছটো কিন্তু মোক দিছিলেই মানে এচেম্বলি ফেচ কৰিবৰ কাৰণে এচেম্বলিৰ লিগেল কথা কিবা কিবি এইবিলাক কথাৰ কাৰণে মানে অলপমান মোক সেইটোত দিছিল এনে প্ৰথম অৱস্থাত মই আছাম একৰ্ডেৰী একৰ্ডাৰী দিছিলে তাৰপিছত ইৰিগেশ্যন দিছে আৰু পিছলৈ গৈ মোক মাত্ৰ এই ৰেভিনিউ আৰু পাৰ্লিয়ামেণ্টেৰী এফেয়াৰ্চ শেষৰ পৰা লাষ্টৰ পৰা আৰু এই ৰেভিনিউত যদি মোক কোনোবাই সোধে যে হোৱাটি যোৱা ৰেচিভমেণ্ট আমাৰ মানে ৰেভিনিউ গোটেই ৰুলখন ব্ৰিটিছে কৰি থৈ যোৱা ব্ৰিটিছৰ দিনত তাৰ বহুতকেইটা কথা আমাৰ মানে এমেণ্ডমেণ্ট কৰাৰ প্ৰয়োজন আছিল কোনোৱে গম নাপায় আমি এটা কথা কৰিলোঁ যে চৰকাৰী মাটিত কোনোবাই যদি বেদখল কৰে তেনেহ'লে ন'টিছখন দি ঘৰটো তেওঁক এভেকশ্যন কৰিব পাৰে ন'টিছখন দিয়াৰ পিছত আৰু কোনো সময় দিব নালাগে আগতে আছিলে ব্ৰিটিছৰ সেই আৰম্ভণিৰ যিখন ৰুল তাত আছিলে যে মিনিমাম এমাহ সময় দিব লাগে এমাহৰ ভিতৰত তেওঁলোকেতো ক'ৰ্টত যায় ষ্টে' কৰি আনে ক'ৰ্টত যাই ষ্টে' কৰি আনে আৰু আমাৰ সময়ত বিপদ এটা আছিলে আমি এভেকশ্যন কৰিবলৈ গ'লেই চিধা ইয়াৰ পৰা বিশেষকৈ কংগ্ৰেছ দলৰ মানুহে গৈ গভৰ্ণমেণ্ট সেই সময়ত চেণ্টাৰত গভৰ্ণমেণ্ট কংগ্ৰেছৰ তাতে যায় কৈ দিয়ে তাৰ পৰা চিঠি আহে যে আপোনালোকে অল্টাৰনেটিভ এৰি দিয়ক এতিয়া যে আমাৰ গৰু খেতিত প্ৰজেক্টটো হৈছে টিছৰ যাৱাৰ আইডিয়া মানে অসম চৰ গণ পৰিষদৰ আইডিয়া আছিলে কি আছিলে যে আমি যদি কিবা কাৰণত মানুহ এভেকশ্যন কৰিলোঁ মাটিখিনিতো এনেই পৰি থাকিব দিলে আকৌ ছম অহাৰ পিছত আহিব গতিকে তাতেতো চৰকাৰে কিবা এটা হেৰি অনুষ্ঠান কৰিব লাগিব চৰকাৰীভাৱে যদি সেই মাটিটো ব্যৱহাৰ নকৰে তেনেহ'লে আকৌ আহিব এতিয়া আমি দিয়া ন'টিছৰ ওপৰত এভেকশ্যন হৈছিল এই যে গুৰুগুটিত এভেকশ্যন হৈছে অসম গণ পৰিষদৰ দিনত নাইণ্টি ছিক্সত মানে যিখন আমি এভেকশ্যনৰ ন'টিছ দিছোঁ এই গভৰ্ণমেণ্টে নতুনকৈ আৰু এভেকশ্যনৰ ন'টিছ দিয়া নাই সেইখন ন'টিছৰ ওপৰতে তেওঁলোকে হাইক'ৰ্টতো কথাটো মানে এভিডেভিটত এই কথাটো স্বীকাৰ কৰিছে এতিয়া গোটেই কথাটো হৈছে কি সেই সময়ত আমাৰ মানে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ পৰা যিটো চাপোৰ্ট পাব লাগিছিলে এই চাপৰ্টটো আমি নাপালোঁ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ক্ষেত্ৰত নাপ নোপোৱাৰ কাৰণে আমি কৰিব নোৱাৰিলোঁ আৰু ইয়াত আমাৰ এনেকুৱা কথা হৈ গ'ল আমাক মানে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াক ইণ্ডিয়াৰ তাত গৈ বুজাই দিয়ে ইয়াৰ কংগ্ৰেছৰ মানুহখিনিয়ে যে এ জি পি চৰকাৰ যাতে আগো অহাব নাহে তাৰ কাৰণে এওঁলোকক ফাইনেঞ্চিয়েলি টিপি ধৰিব লাগিব প্লাছ এটা প্ৰজেক্টৰ কাৰণে যদি আমি লিখোঁ কৰ্মচাৰীক দৰমহা দিব নোৱাৰা হ'ল কৰ্মচাৰীক দৰমহা দিব নোৱাৰা হৈ গ'ল আপোনালোকৰ মাজতো মানে মিনিষ্ট্ৰিক লৈ পেলাই শুনিলোঁ শুনিলোঁ কথাটো এনেকুৱা হৈ গ'ল যে আমি আমাৰ এক্সপেৰিয়েঞ্চ নাই হাউ টু ডিল উইথ দি অফিচাৰ্ছ হাউ টু ডিল উইথ দি ভোটাৰ্ছ হাউ টু ডিউ লিড দি পাবলিক এই হাউ টু ডি উইথি মানে নাই আর আমি মানে বেয়া কথাও ভাবি ভাবিয়ে এটা আমার সাংঘাতিক দোষ হচ্ছে কো মানে রাজীব গান্ধী প্রাইম মিনিষ্টার রাজীব গান্ধী আল বানপানী চাবল অহার লগে ইয়া চিফ মিনি রিচিভ করিব লাগে চিফ মিনিষ্টারে তো তেতিয়া বাতৰি কাকতখন বিলাকত একদম আমাক বা বাহ দিলে ৰাজীৱ গান্ধীক পাত্ৰা দিয়া নাই বুলি বাঁহ বা দিলে আমিও উফুলি গ'লোঁ ভাল পালোঁ কিন্তু গৈয়ে তেওঁ টকা বন্ধ কৰি দিলে দৰমহা দিব নোৱাৰা হৈ গ'ল যিখিনি চাকৰি আছে সেই চাকৰিকেইটা এতিয়া কৰি থকাকেইটাকো দিব নোৱাৰোঁ খালী হৈ থকাকেইটাকো দিব নোৱাৰোঁ নতুনকৈ এপইণ্টমেণ্ট দিব নোৱাৰোঁ এই পৰিৱেশ সৃষ্টি সৃষ্টি কৰিছিলে আর এই সৃষ্টি করেছে আমার এই ভুলটোর কারণে আমি যদি রাজীব গান্ধীক এদিন আমার গোটে কেবিট গিয়ে লগ ধরে প্রাইম মিনিষ্টার দিতে আমি রাজীব গান্ধী কংগ্রেস সভাপতি নহ কনস্টিউশনাল চিফ এক্সিকিউটিভ অফ দি কান্ট্রি নেশন সেই হিসাবে আমি যাব লাগেছিল পিছলে বুঝিল সম এমএলএ হয়েছি মোৰ দেউতাই মোক কয় এটা কথা শিকালে যে যিবিলাক মানুহে তোমাক ভোট দিছে এইবাৰ আৰু যিবিলাক মানুহে তোমাক ভোট দিয়া নাই ইয়াৰ দুটা ভাগ হৈ যাব পাঁচ বছৰৰ পিছত এই ভোট দিয়াবিলাকৰ এটা অংশ গুচি যাব সেই জেগাটো কেনেকৈ পূৰ কৰিব লাগিব ভোট নিদিয়াবিলাকৰ পৰাও পূৰ কৰিব লাগিব গতিকে তুমি এতিয়া ইউ আৰ দি ৰিপ্ৰেজেণ্টেটিভ পিপুল অফ চিপাঝাৰ কোনে ভোট দিছিল কোনে ভোট দিয়া নাই এইটো তুমি বিবেচনা নকৰিবা আৰু সেইকাৰণে দেউতাৰ সেই পৰামৰ্শটো মই একদম হেৰি হিচাপে ল'লোঁ মই অফিচাৰৰ লগত বহুত তৰ্কাতৰ্কি কৰিছোঁ কিন্তু কোনোদিন মই পাব্লিকলি নকৰোঁ কোনোদিন অফিচাৰক মই পাব্লিকলি গালি ভৰা নাছিলোঁ হুকটো মাৰি দিব অফিচাৰৰ সৈতে মই ছাৰকেইটাই হুপটো মাৰিবলৈ দিওঁ কৈ কওঁ আপুনি এইবিলাক এইবিলাক কৰিছে পাব্লিকলি মই আপোনাক গালি বাঢ়িব নালাগে এতিয়া কি কৰিম কওক তেওঁ কয় মই কৰি দিম ছাৰ মই ক'লোঁ আপুনি কৰি দিম বুলি নহয় লিগেল যদি কিবা কথা আছে কৰিব নোৱাৰা আপুনি মোক কাৰণটো জনাই দিয়ে আৰু মোৰ চিঠি এখন যদি মই দিওঁ আপুনি কাম কৰিব পাৰিব পাৰে নৰিব পাৰে চব কথা যে মই কোৱা কথাকে কৰিব এইটো নহয় কিন্তু মোৰ মানুহজনক আপুনি ভাল ব্যৱহাৰ কৰিব মোৰ ৱৰ্কাৰজন হেৰি হ'ব ভাল পাই যাব তে মোৰ ৱৰ্কাৰ যদি মই চিঠি এখনো লৈ গৈছিলোঁ কোনোবা অফিচাৰ সেই অফিচাৰবিলাকক মোক সহায় কৰিছিল একো কাম কৰি দিব নোৱাৰিলেও কেতিয়াবা তেওঁলোক ভাল ব্যৱহাৰ কৰি পঠাইছিল আমাৰ এম এল এবিলাকে এতিয়া ভাবে যে কিবা কাৰণত গালি পাৰি দিলেই অফিচাৰক চব কথা হ'ব আমাৰ সেই সময়ৰ এম এল এ বিলাক বিশেষকৈ আমাৰ য়ং নাৰী য়ং মানে যিবিলাক এম এল এ আছিল অফিচাৰক অফিচাৰ বুলিয়ে হেৰি কৰা নাছিল গণ্য কৰা নাছিল গণ্য কৰা নাছিলে আৰু এনেকুৱা অৱস্থা এটা হ'ল এ জি পিৰ এম এল এজনহে এম এল এ নে তাৰে সেই স্থানীয় ছাত্ৰ সন্থা আৰু যুৱ ছাত্ৰ পৰিষদৰ লিডাৰজনহে এম এল এ চিনচেপ নোহোৱা হৈ গ'ল মানে এম এল এটোৰ অথৰিটিটো লৈ যাব বিচাৰিলে মানে সেই সময়ৰ স্থানীয় ছাত্ৰ নেতা আৰু যুৱ নেতাবিলাক আৰু তেওঁলোকক এৰাই চলিব নোৱাৰা হ'ল এম এল এ গতিকে আমাৰ পলিটিকেলি ইমেচিঅৰিটি থকাৰ কাৰণে প্ৰথম বছৰত আমাৰ মানে প্ৰথমটো টাৰ্মত প্ৰথমটো টাৰ্মত আৰু এনেকুৱা কথা এটা হৈ গ'ল আমি মানে লাষ্ট শেষৰ ফালে এই আলফা এচিটো আমি একদম মানে চিৰিয়াছলি ল'ব নোৱাৰিলোঁ কণ্ট্ৰল কৰিব নোৱাৰিলোঁ ঠিক আছে আমি কণ্ট্ৰল কৰাৰ আমাৰ মানসিকতা নাই তেওঁলোকৰ ওপৰত আমি জমাই দিব নোৱাৰোঁ এতিয়া তেওঁলোকৰ লগত মাতি আনি আলোচনা কৰিবৰ কাৰণেও আমি মানে পৰিৱেশ গঠন কৰিব নোৱাৰিলোঁ আমি মানে ভয় কৰোঁ যে আল আলফালক বুলি আমাক চেণ্ট্ৰেল গভৰ্ণমেণ্টে গভৰ্ণমেণ্ট ভাঙি দিব নেকি বুলি পিছলৈ গৈতো আমাক প্ৰায় চাৰিমাহ আমাক হেৰি কৰি আগতেই গভৰ্ণমেণ্ট ভাঙি দিছে আলফাৰ কাৰণে আলফাৰ হেৰি বেছিকৈ কিন্তু সেইখিনি সময়লৈ আপোনালোকৰ লগতো ভাল বন্ধুত্ব আছিল আলফাৰ ন বগা ভাল বন্ধুত্ব নহয় এইটো আপোনালোকে ভুল কৰিব আলফাৰ ওপৰত আমি কঠোৰ হ'ব পৰা নাছিলোঁ আলফাৰ ওপৰত চৰকাৰ হিচাপে আমি যিধৰণে কঠোৰ হ'ব লাগিছিল সেই কঠোৰতাটো আমাৰ নাছিল কিন্তু ছেকেণ্ড টাৰ্মত মহন্তই অফুল্ল মহন্তই সেই ভুলটো ৰিয়েলাইজ কৰি তেওঁ মানে কঠোৰ হৈ গ'ল পিছৰ ফালে কিন্তু তেওঁ অঁ মানে সেইটো কণ্ট্ৰল মানে অলপমান গভৰ্ণমেণ্টৰ এটা হেৰি হ'ব বুলি আৰু পিছৰ ফালে আমাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ হেৰিত প্ৰধানমন্ত্ৰীজনে নাথাকক সেই চৰকাৰৰ লগত ভাল ৰিলেশ্যন ৰাখিবলগীয়া ৰাখিব লাগে বুলি আমি সেই কথাটো বুজিলোঁ আব্দুল মুহিম মজুমদাৰ বিশেষকৈ হেমেন দাস আমাৰ মানে আৰু প্ৰমোদ গগৈ আমাৰ লগত আছিলে হা গুপ্ত এই গুপ্তহত্য কথাটোত আচলতে মহন্ত মই জানাত মই কেবিনেটত আছিল কেবিনেটতো সিদ্ধান্ত লোৱা নাই মহন্তৰ লেভেলতো কোৱা নাই আবদানী আছিলে আমাৰ হেৰি গৃহমন্ত্ৰী তেওঁৰ আণ্ডাৰত এই গোটেই আৰ্মীৰ কথাটোত জড়িত আছে আৰ্মিৰ যিটো তেওঁলোকৰ হেৰিত আছে তাৰপিছত অসম পুলিচৰো এটা গ্ৰুপ মহন্তৰ কথাই নুশুনে ডাইৰেক্টলি মানে হোম মিনিষ্ট্ৰীৰ লগত আৰু আই পি এছ অফিচাৰবিলাকৰ গোটেই কণ্ট্ৰলটোৰ ওপৰত থাকে গতিকে আৰু যিমান অসমীয়া আই পি এছ অফিচাৰ আছিল তেওঁলোকে একশ্যন লোৱা নাই এইবিলাকত এই গোটেই কথাবিলাকৰ জড়িত আছিলে মানে অসমৰ বাহিৰৰ মানে তেওঁলোকৰ কথা হ'ল চেণ্ট্ৰেল গভৰ্ণমেণ্টত হোম মিনিষ্ট্ৰি অফ হোমৱৰ্ক তেওঁলোকে মানে প্লিজ কৰি ৰাখিব লাগে গতিকে আমি এইবোৰ কথা শপত খাইছোঁ মানে মন্ত্ৰী হিচাপে শপত খাইছিলোঁ গতিকে প্ৰশাসনীয় কথা আমি কিছুমান কথা বাতৰি যাওঁ ঘটনাবিলাক আপোনালোকে ডেইলি গম পাই আছিল যে এইটো হৈছে এইটো হৈছে নাই এইটোও আমি গম নাপাওঁ মানুহটো মৰি আছে সেইখিনি মানে শুনক কথাটো হৈছে কি দহজনৰ যদি ঘটনাটো হৈছে এজনৰ কথাটো একেবাৰে শেষত উইডাউট দি নলেজ অফ দি ষ্টেট গভৰ্ণমেণ্ট সাংঘাতিক কাম এটা কৰিছিলে যে এজন আলফাই যদি কোনোবা এজনক মাৰে আলফাৰ কোনোবা পৰিয়ালৰ ঘৰত গৈ মাৰিব আৰু সেই ঘটনাটো কৰিলে এই ছালফা গ্ৰুপটোৰ হতুৱাই ডাইৰেক্টলি ছালফা গ্ৰুপটোক কণ্ট্ৰ'ল কৰিছিল গভৰ্ণমেণ্ট অৱ ইণ্ডিয়াৰ এছ আই ভি গ্ৰুপটোৱে ছাবচিডেৰী ইণ্টেলিজেঞ্চ ব্ৰাঞ্চ গভৰ্ণমেণ্ট অৱ ইণ্ডিয়াৰ শাৰীত তেওঁলোকে এইটো কৰিছিলে আৰু তাতে মানুহে প্ৰফুল্ল মহন্তক বহুত দোষাৰোপ কৰিব পাৰে কিবা কৰিব পাৰে কিন্তু হি ৱাজ হেল্পলেছ হি ৱাজ হেল্পলেছ তেওঁ হাতত ধমটো আছিলে গতিকে মানুহে তেওঁক বেছিকৈ দুখ দি দোষাৰোপ কৰিছিলে কিন্তু ডাইৰেক্টলি এই সময়ৰ যিজন হোম মিনিষ্টাৰ আছিল তেওঁলোকৰ হস্তক্ষেপত অসমৰ এই আলফা এচিটো মানে অলপ বেলেগ ধৰণে কণ্ট্ৰল কৰিবলৈ গৈছিল যিটো আমাৰ এই অসম গণ পৰিষদ চৰকাৰৰ কেতিয়াও সমৰ্থন নাছিল কিন্তু ৰাইজে এই পিৰিয়ডটো কেতিয়াও নাপাহে অসমবাসীয়ে চা কথাটো এইটোতো মানে পলিটিক্সত কোনটোৱে কোনটো ডিচিশ্যনে কেনেকৈ এফেক্ট কৰিব সেইটো যদি কোনোবাই আগতীয়াকৈ কব পাৰে হিজ ডি ষ্টেটমেণ্ট তেওঁ মানে ৰাইজ কৰিব তেওঁ ৰাইজ কৰিব যোনে দহ বছৰ পিছত কি এফেক্ট হব কৰিব নোৱাৰে করবেন অনুমানটো যদি নিমিলে তেতিয়া কিন্তু হব মানে আজিৰ দিনটোত এই যা চৌব্বিছৰ যিটো ইলেকশন হৈ গল এই জে বিজেপির বহুত লিডাৰে অনুমান সেইকাৰণে বি জে বিজেপি চৰকাৰ গঠন কৰিলে যে আমি চৌব্বিছৰ ইলেকশন আমাৰ অৱস্থাটো অলমান মানে প্রত্যাহ্বানজনক চেলেঞ্জিং অৱস্থাত আমি যাব এতিয়া আমাৰ কিন্তু এই আমি আমি যে চৰকাৰ থাকোঁতেই দ্বিতীয়বাৰ যে আমি হাৰিলোঁ আমি এবাৰো ভবা নাই যে আমাৰ চেলেঞ্জিং মুড আহিছে আমি চেলেঞ্জ কৰিব লগা হৈ আছে আমি ইজিলি ল'লোঁ দ্বিতীয়বাৰ আমি যিমান এম এল এ আছিলোঁ দ্বিতীয়বাৰ চৰকাৰ বনাওঁতে যিমান এম এল এ আছিলোঁ চব এম এল এক আমি টিকেট দি দিছোঁ উইদাউট এনি কুৱেশ্যন বুজিছে তেওঁলোকে আমি হিষ্ট্ৰিবিলাক নাচালোঁ কোনে কাম কৰিলে নকৰিলে কোনে কাম কৰিলে কাৰ পপুলাৰিটি কেনেকৈ আছে পাব্লিকৰ ৰিলেশ্যনটো কেনেকৈ আছে এইবিলাক নকৰিলোঁ বুজিছে কিন্তু অসম গণ পৰিষদৰ অসমৰ প্ৰতি যি দায়বদ্ধতা সেই দায়বদ্ধতা পালন কৰাৰ ক্ষেত্ৰত অলপমানো কৃপালী আমি কৰা নাছিলোঁ আমি কৰিব নোৱাৰিছোঁ সেইটো হয় কিবা কিবি কাম আমি কৰিব নোৱাৰিম এতিয়া আপোনাক কথাটো ক'লোঁ অসমৰ লেণ্ড ৰেগুলেশ্যনৰ আমি কৰি থৈ গৈছোঁ এতিয়ালৈকে যোনে এমেণ্ডমেণ্ট নকৰে এতিয়া যে আমার বৰ্তমানৰ মুখ্যমন্ত্রী তেওঁ এই কথাবিলাক মানে তন্নকে পঢ়ে এই যে দলং চলং এবিলাক যে মানে চৰকাৰৰ পৰা যি লাগে তে এই মানে আন্দোলনৰ ছয় নম্বর দিয়ে তো ইজ দিয়ে কমিটমেন্ট। অন্য ফেক্টৰো আছে কিছুমান লগে লগে দিয়ে আগতে আমাৰ মানে এটা কথা আছিলে অসম মানে পিছ পৰি থকাৰ বহুত কথা এটা হ'ল জোগ্ৰাফিকেল লোকেশ্যন অসমৰ মানুহক দেলহিত অসমৰ এম পিক দেলহীক দেলহিত মানে এনে আৰু ভোট দিবলৈ অহা ভোটত লাগে বুলি এম পি বুলি ভাবিছিলে অঁ সংখ্যাত গণিবলৈ কিন্তু এতিয়া সেই পৰিৱেশটো নাই সেই পৰিৱেশটো নাই এতিয়া এম পি এজন গ'লেও আজিৰ দিনটোত হিমন্ত বিশ্ব শৰ্মাই কেন্দ্ৰীয় নেতৃত্বৰ ওচৰত অসমৰ মুখ্য হিচাপে মুখ্যমন্ত্ৰী হিচাপে যিটো স্থিতি লৈছে মই বহুত মোৰ মুখ্যমন্ত্ৰী পালোঁ নহয় শৰৎ সিংহক পালোঁ হাৰিক পাইছোঁ হিতেশ্বৰ শইকীয়াক পাইছোঁ তৰুণ গগৈক পাইছোঁ গোলাপ বৰবৰাক পাইছোঁ যোগেন হাজৰিকাক পাইছোঁ আনৰা টাইমৰক পাইছোঁ মই আমাৰ মহন্তক পাইছোঁ এই গোটেইবিলাকৰ ভিতৰত মই বৰ্তমানৰ যিজন মুখ্যমন্ত্ৰী তেওঁ মুখ্যমন্ত্ৰী হিচাপে অসমৰ মুখ্যমন্ত্ৰী হিচাপে যিটো স্থিতি অল ইণ্ডিয়া ডেভেলপ কৰিছে সেইটো আমাৰ বাকীবিলাকে হয়তো কৰিব নোৱাৰিলেও হেৰিৰ বাহিৰে গোপীনাথ বৰদলৈ বাহিৰে বাকীবিলাকে অসম লিডাৰ হৈ থাকিলে তেওঁলোক অসমৰ নমিষ্য ব্যক্তি হৈ থাকিল কিন্তু দিল্লীত গৈ সেই কথাটো হেৰি কৰিব নোৱাৰিলে এতিয়া আমি এতিয়া আমি যিবিলাক কথা বুজিছোঁ এই অভিজ্ঞতাটো এতিয়া আমি ব্যৱহাৰ কৰিবৰ কাৰণে উই ডি নেভ দি অথৰিটি নাই এতিয়া আমি সেইবিলাক যিবিলাক আমাৰ ভুল হৈছে আমি এই ভুলবিলাক আমি হেৰি কৰিছোঁ চিনাক্তকৰণ কৰিছোঁ কিন্তু ইয়াৰ পৰা লাভ কি আছে এতিয়া আৰু এতিয়া আৰু বিজেপিৰ লগত বিজেপিয়ে অসম গণ পৰিষদৰ জৰিয়তে অসমত সোমাইছে বিজেপিক মই এইটো কথা সোঁৱৰাই দি থাকোঁ চা মানে সুবিধা পালে যে বিজেপি অসমতে সোমাইছে অসম গণ পৰিষদৰ প্ৰতি তেওঁলোকে সদায় কৃতজ্ঞ হৈ থকাটো উচিত এই যে তেওঁলোকৰ আমাৰ কেইজনমান এম পি হৈ গ'ল বিজেপিৰ ৰমেন ডেকা ৰাজেন বৰগোহাঁই হা কোবিন্দ পুৰকাৰ যদি সেই সময়ত তেওঁলোকৰ লগত আমি কণ্টেষ্ট কৰি দিলোঁ হয় তেওঁলোক জিকি নাযায় কিন্তু আমাৰ লগত এলায়েঞ্চ কৰিলে প্ৰথমত তেতিয়া কেইজনমান জিকি গ'ল সেইটোৱে তেওঁলোকৰ খাব নি তাৰপিছত এতিয়া লাহাকৈ গোটেই এ জি পিৰ আজিৰ দিনটোত বিজেপিৰ ওৱান টু অল গোটেই কৰ্মীবিলাক এ জি পিৰ হেৰি কৰ্মী কিন্তু আপোনালোকে দলটো ধৰি ৰাখিব নোৱাৰিলে দলটো আমি মানে কথাটো হৈছে কি হিন্দু আৰু মুছলিম এই ইছ্যুটো ইমান মানে প্ৰকট হৈ গ'ল এই প্ৰকটত গোটেই ভাৰতবৰ্ষৰ বহু ৰাজ্যৰ ৰাজনীতি বিজেপিয়ে ছুইফ্ট কৰি লৈ গৈছে পৰিত্ৰাণো উপায় এইবাৰ যে বিজেপিৰ পপুলাৰিটিটো কমি গৈছে সেই ফিলিংছটো কিন্তু এইবাৰ কমি গ'ল গতিকে মানে টু হাণ্ড্ৰেড ফৰ্টিত তেওঁলোক মানে লিমিটেড হৈ গ'ল সেই ফিলিংছটো কমাৰ কাৰণে মুদি বুলিলে মানুহ পাগলাই হৈ আছিলে কিন্তু চৈধ্য চনত পাঁচ লাখৰ ডিফাৰেঞ্চ আছিল ঊনৈছ চনত তিনি লাখৰ ডিফাৰেঞ্চ এইবাৰ ডেৰ লাখৰ ডিফাৰেঞ্চ একদম সাংঘাতিকভাৱে তেখেতৰ পাৰ্চনেল পপুলাৰিটি কমি গৈছে কিয় গৈছে এই ফিলিংছটো অযোধ্যাত ৰাম মন্দিৰ বান্ধাৰ পিছত তাত বিজেপি হাৰিছে কিয় আৰু এই কথা কিন্তু বিজেপিৰ নেতৃবৃন্দই কেন্দ্ৰীয় নেতৃবৃন্দই পূৰ্বে নিৰ্ধাৰণ কৰিছিল আৰু সেইকাৰণে তেওঁলোকে এই যিমান সৰু সুৰা দল আছে তেওঁলোকক খুব বেছি হেৰি কৰা নাই আগতীয়াকৈ মানে জোকাই লৈ থোৱা নাই এতিয়া আপোনালোকৰ দলৰ নেতৃত্বই কেনেকৈ দলটো আগবঢ়াই নিব আৰু আমাৰ দলৰ নেতৃত্বই যিবিলাক ডিচিশ্যন লৈছে এটা কম্পেল চিটুৱেশ্যনত এই ডিচিশ্যন ৰাইটলি লৈছে মই আকৌ কৈছোঁ কম্পেল চিটুৱেশ্যন এটা এই চিটুৱেশ্যনত যদি আমি বিজেপিৰ এগেইনষ্টে যাওঁ তৎক্ষণাত আমাৰ হেৰিটো হয়তো আমাৰ বাকী কৰ্মীখিনিকো আমি লগত ৰাখিব নোৱাৰা হ'ব পাৰোঁ আমি এতিয়া বৰ্তমানৰ নেতৃবৃন্দই আৱেগৰ ওপৰত ৰাজনীতিটো কৰা নাই ৰিয়েলিটিৰ ওপৰত ৰাজনীতি কৰিব বিচাৰিছে গতিকে এই যিটো ডিচিশ্যন এটা ৰাইট লাইনত গৈ আছে এতিয়া অহা ছাব্বিছৰ নিৰ্বাচনত আমি অলপমান বেছিকৈ যদি চিটটো আমি শ্বেয়াৰ মানে আনিব পাৰোঁ তেতিয়া কিন্তু দলটোৰ আৰু বেছি শক্তিশালী হওক প্ৰথম টাৰ্মটোৰ অলপ মানে মন্ত্ৰীত্ব ভগোৱাৰ সময়ছোৱা তাৰপিছত মন্ত্ৰিত্ব লাভৰ পাছত আপোনালোকৰ যিটো শুৱা কমাৰ সেই কথাখিনি অলপ কওকচোন আহি যাওক নাই এইটো কোৱা কম নাই হোৱা নাই চাওক মই প্ৰথম অৱস্থাত মোক এম পি দিয়া নাই মানে মন্ত্ৰী দিয়া নাই পাব্লিকে ভাবিলে মই কিবা মোক মানে এৰাই চলিছে মহন্ত মহন্ত আৰু হেৰিৰ লগত আমি এই হেৰি তাত ডিজেন ফুকন বুলি মানুহ এজন আছিলে আমাক একেবাৰে তলে তলে এডভাইজ কৰে গাড়ী দি লৈ ফুৰাই তেওঁৰ ঘৰত এই যোৰাপথত থাকে তেওঁৰ ঘৰত আমি আলোচনা কৰিলোঁ যে শৰৎ সিংহই জিকি আহিছে গোলাম ওচমানী জিকি আহিছে আব্দুল মুজিবিমদাৰ জিকি আহিছে হেমেন দাস জিকি আহিছে এইবিলাকৰ মাজত আমি ইন এক্সপেৰিয়েঞ্চ আমি কেনেকৈ চেফ গাৰ্ড ল'ম এচেম্বলিত গতিকে তেওঁলোকে ক'লে যে ইউ চুড গ' ফৰ দি চিভ হুইট তুমি যোৱা তেতিয়া মই ক'লে ঠিক আছে হ'ব আৰু মইতো জানো এক বছৰ বা দুই বছৰৰ পিছত মন্ত্ৰীবিলাকৰ এগেনষ্টে কিবা আহিবই গতিকে ইণ্ডিপিণ্ডেণ্ট মই কথাখিনি শিকিলি আছে তেতিয়া মই চিভ হিচাপে মই পাৰ্টিটোক চৰকাৰখনক এচেম্বলিত যিমান চেফ গাৰ্ড দিব লাগে ছেফ গাৰ্ড দিবলৈ বিচাৰিলোঁ বিচাৰাৰ লগে লগে মানে বাহিৰত মানুহৰ মোৰ প্ৰতি মই কিবা ৰিভ'ল্ট কৰিম বুলি যিটো ভাবিছিল সেই ৰিভল্ট কথাটো মানুহে ভাবিলে ভুল হৈছে বুলি আৰু তেতিয়া আমাৰ প্ৰথম অৱস্থাত কোনো খাৱা কামনা নাছিলে পিছলৈ গৈ এটা বিষয় হ'ল হোম মিনিষ্ট্ৰি যেতিয়া মিনিষ্ট্ৰি হিচাপত হ'ল একেলগে বাৰজনক বাদ দিছে তাতে আমাৰ ভৃগু ফুকনক বাদ দিলে ভৃগু ফুকনক কি কৰিলে হোমটো তেওঁৰ পৰা আঁতৰাই দিলে হোমৰ মানে দুটাই পাৰ্ট এটা পলিটিকেল হোম পলিটিকেলটো আচল দিছোঁ বহুতে মানে হোম পলিটিকেলটো যে হোমৰ পুলিচকেইটাৰ ওপৰতে মিনিষ্টাৰ নহয় এই পলিটিকেল কথাটো এই পলিটিকেল পাৰ্টটো লৈ আহিলে মহন্তই এইটোতো আমি জানা নাছিলোঁ আমাৰ অফিচাৰ কিছুমানে লগাই দিলে মহন্ত আৰু হেৰিৰ মাজত ভৃগুৰ মাজত কাজিয়াটো লগাই দিছিলে আমাৰ কিছুমান মানে আমলাই আৰু কিছুমান এনেকুৱা কথা হ'ল আমাৰ আমলাবিলাক আমাৰ এম এল এবিলাকক এম এল এ বুলি মৰ্যাদাটো নিদিয়া হ'ল তেতিয়া তেওঁলোক মানে কোভটো আহে খোভটো উজাৰি সেই বিভাগৰ সেই অফিচাৰজনৰ যিজন বিভাগৰ সেই বিভাগৰ মন্ত্ৰীক আহি ট্ৰেন্সফাৰ কৰিবই ক'লে বা কিবাই ক'লে সেই মন্ত্ৰীয়ে তেওঁ অফিচাৰটো হয়তো যিধৰণে হেণ্ডল কৰিব লাগিছিল হেণ্ডল নকৰিলে তেতিয়া আমাৰ অলপ ভুল বুজাবুজি হৈছে শেষৰ ফালে কিন্তু প্ৰথম অৱস্থাত একো গণ্ডগোল নাছিলে শেষৰ ফালে অলপমান কংগ্ৰেছে আৰু সেই কথাটোৱে পলিটিক্স কৰিলে যে যিমান পাৰি সিমান ৰুলিং এম এল এ কেইজনক মানে হেৰি কৰিব লাগে মনোবল ভাগি দিব লাগে মই মানে মই হাউচত কেতিয়াবা কিবা কথা কৈ নাওঁ দুই এটা কথা এনেকুৱা কওঁ চিধা গভৰ্ণমেণ্টৰে এইটো ভুল কৰিছে হায়মান দাসে সমালোচনা কৰি আছে আব্দুল মহিম মজুমদাৰ সমালোচনা কৰি আছে সমালোচনা কৰি থাকোঁতে মই যদি কওঁ নাই আপোনাৰ কথাটো ভুল হৈছে বেয়া হ'ব গতিকে মই প্ৰথমতে আৰম্ভণিত তেওঁলোকক ছাপৰ্ট কৰি লওঁ লৈ লাষ্টত কৈ দিওঁ অঁ হয় যে এই কথাটো মই এটা আপোনাৰ কথাটো কওঁ মানে আমাৰ ৰুল এচেম্বলি ৰুলখনত আছে যে আৰম্ভণিত বছৰৰ আৰম্ভণিত যিটো চেচন হ'ব তাতে গৱৰ্ণৰে বক্তৃতা এটা দিব লাগে গৱৰ্ণৰ গভৰ্ণৰে এড্ৰেছ কৰিব লাগে হাউচত প্ৰত্যেক বছৰৰ যদি ধৰক চৌব্বিছ চনৰ জানুৱাৰীত হোৱা নাই ফেব্ৰুৱাৰীত হৈছে প্ৰথম এচেম্বলিখনত প্ৰথম চেচনত গভৰ্ণৰ আহিব বক্তৃতা এটা দিব তাৰপিছত ধন্যবাদ সূচক হাৰি দিব লাগে প্ৰস্তাৱ আহিব প্ৰস্তাৱ দিব লাগে তে ধন্যবাদ সূচক প্ৰস্তাৱত মানে এই গ্ৰেটিযড শব্দটো নাই সেইটো তেতিয়া আমাক একদম ধৰি আছে বক্তৃতা দি আছে ক'লোঁ আপুনি যিবিলাক কথা কৈছে সেইবিলাক খুব ভাল কথা আমি আপোনাৰ কথাটো শুনিলোঁ আৰু এইটো ভৱিষ্যতলৈ যাতে আমি এনেকুৱা প্ৰস্তাৱত কৃতজ্ঞতাটো প্ৰকাশ কৰিছোঁ বুলি নানো ধন্যবাদটোহে আনিব লাগে কিন্তু আপুনি মন্ত্ৰী হৈ থাকোঁতে আপুনিয়ে এটা প্ৰস্তাৱ আনিছিলে এইটো তাতেও এই কৃতজ্ঞতা শব্দটো আছে কিন্তু প্ৰথম অৱস্থাত মই তাক চাপৰ্ট কৰি গৈ আছোঁ লাষ্টত যেতিয়া মই তেওঁৰ সেই ডকুমেণ্টছটো দেখুৱাই দিলোঁ তেওঁৰ বক্তৃতাটো দেখুৱাই দিলোঁ গোটেই হাউচৰ যিমান চিনিয়ৰ লিডাৰ আছিলে তেওঁলোকতো মানে হেৰি হৈ গ'ল না লাজ পালে তেওঁলোকতো হেৰি কৰিব নোৱাৰা হ'ল এতিয়া অসম গণ পৰিষদ দলটোক ৰাজনৈতিকভাৱে পৰিপক্ক হ'ব নিদিয়া অৱস্থাতে কংগ্ৰেছ আৰু অন্যান্য দলবোৰে আমাক যিধৰণে হেঁচা দিলে সেই পলিচিত আমি ৰেজিষ্টেঞ্চ দিবৰ কাৰণে যিটো ষ্ট্ৰেটেজি বনাব লাগিছিল সেই কথাটো বনাব নোৱাৰিলোঁ আমি যিমান ভাল কাম কৰি থৈ গ'লোঁ এইবিলাক কথা আমি কওঁ এতিয়া আপোনাক আজি চান্স পালোঁ কাৰণেহে মই ক'লোঁ ভুটা সিঙৰ দিনত অসম গণ পৰিষদৰ দিনত মই চান আজিৰ দিনত মানে যেতিয়া চুক্তি ৰূপায়ণৰ মন্ত্ৰী হৈ থাকোঁ যে এই গোটেই বৰ্ডাৰ চিল কৰিব লাগে বুলি লোৱাৰ কেবিনেটৰ ডিচিশ্যন আছে এই ডিচিশ্যনটো নিফালে ইমপ্লিমেণ্ট কৰালোঁ কিয় চেংচন কৰালোঁ একবাৰ এগ্ৰী কৰাৰ পিছততো এইটো উইড্ৰ' কৰা নাই কৰোঁ এতিয়া হৈ গ'ল এতিয়া এটা পার্লিয়ামেন্টত কোনোবা এটা কুয়েশন আজি দুবছৰ আগত কোনোবা এটা কুয়েশন কৰিছে অমিত শাহে কৈছে যে পূৰা চিল কৰি দিছোঁ আমি এতিয়া যদি আমাৰ মুখ্যমন্ত্ৰী কৰে হলে নাই এটা হেৰিও সোমাব নোৱাৰে তথাপিতো হিউমেন ফেক্টৰ যদি জড়িত থাকে আৰু আর সব করে কৰি করে আৰু বৰ্ডাৰত মানুহ বাংলাদেশৰ পৰা নহা কথাটো অসম চৰকাৰৰ দায়িত্ব নহয় বৰ্ডাৰ চিকিউৰিটি ফ'ৰ্চত এই বৰ্ডাৰ চিকিউৰিটি ফ'ৰ্চ ইয়াৰে অসমৰ মুখ্যমন্ত্ৰী মতে নচলে নহয় অসমৰ মুখ্যমন্ত্ৰী হৈছে নচলে গৃহমন্ত্ৰীৰ আণ্ডাৰত চলে গতিকে আমাৰ সময়ত সেই যিকেইদিন মানে কংগ্ৰেছৰ চৰকাৰ থাকিল কেন্দ্ৰত আমাৰ ইয়াত আছোঁ তেওঁলোকে সেই বৰ্ডাৰত সেইটো আমাক মানে হেৰি কৰে দি উঠি মানুহ আহি আছে কৰিব ফটো এটা তুলাই দেখুৱাই দিয়ে এতিয়া ছেকেণ্ড টাৰ্মটোত আপুনি যেতিয়া ৰেভেনিউ ছেকেণ্ড বাৰ জয়ী হৈ আহিছিল নাইণ্টি ছিক্সত তাৰপাছতে আপোনাৰ এগেনষ্টত আলফাক সহায় কৰা বুলি বোলে এফ আই আৰ হৈছিল সেই কথাটো আপোনাক কথাটো বুজিও আমাৰ মানে অসম গণ পৰিষদৰ মন্ত্ৰী যিকোনো প্ৰকাৰে হেয় কৰিবৰ কাৰণে এটা ষড়যন্ত্ৰ চলাইছিল মইতো ৰাজহুৱাভাৱে চেলেঞ্জ দিলোঁ আৰু সেই ল'ৰাজনে স্বীকাৰ কৰিলে যে মোক এইখিনি কথা ক'বলৈ দিছে আমিয়ে কৈ দিছোঁ স্বীকাৰ কৰিলে তেতিয়া জাফাই ইয়াত চিফ হেৰি আছিলে চিফ ছেক্ৰেটাৰী জাফাই সেইটো আনি পেপাৰত দি দিলে যিজন ল'ৰাই কৈছিলে ৰাকেশ বৰুৱা বুলি সি কৈ দিলে যে মোক আৰ্মিয়া কথা যিধৰণে ক'ব দিছে সেইধৰণে মোক মই ক কৈ আছোঁ কৈ আছোঁ মানে তেওঁলোকে লিখিছে মই চহৰি কৰি দিছোঁ আৰ্মিৰ আৰ্মিৰ লগত মানে অসমীয়া দুই তিনিজন মানুহ ইয়াত যিমান আৰ্মি আছিল তাৰ লগত অসমৰ জোৱান তিনি চাৰি চাৰি আৰ্মি চাৰি পাঁচজন সিহঁতে ৰাখে সদায় কাৰণ দুভাগী হিচাপে লাগে কিছুমান কথা বুজি নাপায় ধৰক এজন হেৰি কাশ্মীৰৰ হেৰি আছে মানে চলজাৰ এজন আছে সৈনিক এজন আছে যিটো অসমীয়া কথা ক'লে বুজি নাপায় সেইকাৰণে লগত এজন অসমীয়া লাগে যিমান ৰেট কৰিবলৈ যায় সদায় অসমীয়া আৰ্মী এজন লগত লৈ যায় গতিকে তেওঁলোকে কৰিবলৈ সেইটোতো কৈ দিলে কৈ দিয়াৰ লগত মানে খেল বন্ধ হৈ গ'ল পিছত গৈ আৰ্মি আহি চুদ্ধ কৰিবলগীয়া হৈছেতো সেইটো আপুনি মানে সেইখিনি সময়ত লৈছোঁ মোক যদি প্ৰমাণ দিয়ক এনেইতো এটা কথা ক'লে নহ'ব মানে মই যে দিছোঁ এই কথা এষাৰ আৰ্মীক কি বুলি কয় আলফাক মই পইচা দিছোঁ এইটো প্ৰুভ কৰি কওক এনেকৈ এটা ষ্টেটমেণ্ট কাৰোবাৰ লেখাই ক'লে নহ'ব এটা হুলস্থুল কিন্তু হ'ল হুলস্থুল মানে এনেকুৱা কথা যে মই নহয় যদি আন বেলেগ হ'লহেঁতেন কাৰণ মই এনেকুৱা কথা ভাবিলোঁ যদি মই এতিয়া ৰিজাইন দিওঁ তেতিয়া এই মোৰ ক্লিপ যিটো মোৰ ওপৰত অভিযোগ দিছে সেই অভিযোগটো মই মানি লোৱাৰ নিচিনা হৈ গ'ল ইনডাইৰেক্টলি গতিকে মই চেলেঞ্জ হিচাপে ল'লোঁ প্ৰুভ কৰক মই এক মিনিট নাথাকো পলিটিক্সতে নাথাকোঁ কি কি কথা আছে যদি মই কনষ্টিটিউচনৰ এগেঞ্চ গৈছোঁ নহ'ব কিন্তু অসমৰ সমস্যা যিমানখিনি আছিল সেই গোটেই সমস্যাখিনি যি আশাৰে ৰাইজে বিচাৰিছিল অসমবাসী ৰাইজৰ আশাখিনি পূৰণ নহ'ব চাওক সমস্যাটো এটা হ'ল এতিয়া আমাৰ সময়ত গুৱাহাটীত ইমান বানপানী হোৱা নাছিলো মানুহ নাছিল মানে গুৱাহাটীত আজি যিটো বানপানীৰ হেৰি আমি যেতিয়া দুই বাৰ চৰকাৰ বনাইছোঁ তেতিয়া গুৱাহাটীত এই বানপানীৰ হেৰিটো প্ৰব্লেমটো আমাৰ কাৰণে ইছ্যু নাইছিল আমাৰ কাৰণে ইছ্যু আছিল গাঁও অঞ্চলত হোৱা বানপানীটো গাঁও অঞ্চলত হোৱা বানপানীটো আমাৰ কাৰণে ইছ্যু হৈ গৈছিলে কিন্তু গুৱাহাটীৰ এতিয়া গাঁও অঞ্চলৰ বানপানীৰ যিমান সমস্যা ইয়াতে কিন্তু ডাবল তাতকৈ মানে মানুহৰ কাৰণে ৰাইজৰ কাৰণে বেছি সমস্যা হৈছে এতিয়া এই সমস্যাটো সমাধান কৰিবলৈ বৰ্তমানৰ চৰকাৰৰ ইচ্ছা নাই নেকি থাকিব মানে ইয়াত যি কেইজনমান হেৰি কৰি আছে এম এল এ আছে টাউন গুৱাহাটীত মহানগৰীৰ ভিতৰত তেওঁলোকৰ ইচ্ছা নাই নেকি অপ্ৰাণ চেষ্টা চলাই আছে তেওঁলোকে কিন্তু কৰিব নোৱাৰে পানী জমা হৈ থকা জেগাবোৰত মানুহে আমি কি কৰিছোঁ ঘৰ বান্ধিছোঁ পানীটো যাব ক'ত আৰু আপুনি চাব প্ৰত্যেকটো বিল্ডিং যিবিলাক ব্যক্তিগতভাৱে ঘৰ দুৱাৰ বনাইছে আৰু যিবোৰ আমাৰ মানে ৰাস্তাৰ কাৰণে মিউনিচিপালিটিয়ে সেই সময়ত ঘৰটো আমাৰ ইয়াত যিমান গুৱাহাটীত পাৰ্মিশ্যন দিছে ঘৰৰ পাৰ্মিশ্যন নলাটোৰ ওপৰত একো কথাই নাই কোনো প্ৰভিজন নাই নলাটো এনেকৈ ৰাখিব একখনত সেই প্ৰভিজনটো কম্পালচৰী কৰিব লাগিছিল নে নাই এতিয়া গেৰেজৰ প্ৰব্লেম হৈ আছে মানুহবিলাকত পাৰ্মিশ্যনটো দিওঁতে গেৰেজিঅ'ৰ পাৰ্কিং পাৰ্চনেল পাৰ্কিং সেইটো প্ৰভিজনৰ কথাই নাই গতিকে এই একবিলাকৰ প্ৰব্লেমটো হোৱাৰ পিছত মানে কথাবিলাক আহে ইয়াৰ পিছত এমেণ্ডমেণ্ট হ'ব যিখন মানে হেৰি জি এম ডি আৰ এতিয়া পাৰ্মিশ্যন দিয়াৰ বাইদেউখন আছে এইখন এই তাত নলাটো কম্পালচৰি আজিৰ দিনটোতো নাই কিন্তু কৰিবলৈ লাগিব কৰিব লাগিব কম্পালচৰি কৰিব লাগিব গতিকে যিটো সমস্যা আমাৰ অসমৰ যিবিলাক সমস্যা অসমৰ সমস্যা আমাৰ আমি অসম গণ পৰিষদ দল পাৰলৈকে আহিছিলোঁ বিদেশী খেদিবলৈ মই ৰাজহুৱা মিটিংবিলাকতো কৈছোঁ সেই সময়ত কেৱল ট্ৰেন্সফাৰৰ দৰখাস্ত লৈ আহে কেৱল চাকৰিত দৰখাস্ত লৈ আহে টিকাৰ কাৰণে আহে মই জীৱনত এম এ বিছ বছৰ এম এল এ হৈ থাকিলোঁ এখন দৰখাস্ত নাপালোঁ বিদেশী খেদিব লাগে বুলি আৰু মোৰ গাঁৱত বিদেশী সোমাইছে বিদেশী খেদোৱাৰ ব্যৱস্থা আপুনি কৰক বুলি দৰ্খাস্ত লৈ নাহে কোনো খবৰে নিদিয়ে মানে পুলিচে হওক ধৰক চিভাঝাৰ থানাৰ ৰচী পুলিচৰ গৈ যদি আপুনি খবৰ কৰে যে ইয়াত বিদেশী আহি ক'ৰবাত আশা বুলি কোনোবাই খবৰ দিছে নেকি নাই খবৰ নাই গতিকে টু এ ট্ৰেফিক অকল যে আমি কৰিব নোৱাৰিলোঁ কিয় কৰিব নোৱাৰিলোঁ এক নম্বৰ হ'ল কেন্দ্ৰীয় চৰকাৰৰ পৰা পাবলগীয়া ছাপোৰ্ট আমি নাপালোঁ আনটো হ'ল আমাৰ নিজৰ অভিজ্ঞতা আমাৰ কম আছিলে তিনি নম্বৰ আৰু ডাঙৰ কথাটো হৈছে কি ৰাইজৰ যিটো হেঁচা এতিয়া আপুনি যাব মোৰ কেতিয়াও মানে হিংসাই লাগে এই বৰ্তমানৰ এম এল এবিলাক মন্ত্ৰীবিলাকৰ ঘৰৰ দুৱাৰ মুখত মই দেখোঁ মানুহেই নাই আমাৰ প্ৰত্যেকজন এম এল এৰ সন্মুখত ঘৰৰ সন্মুখত ৰাতিপুৱাই মিনিমাম পঞ্চাছজন মেক্সিমাম পাঁচশ মোৰ এম এল এ হোষ্টেলৰ সন্মুখত আৰু আমাৰ চন্দ্ৰমোহন ৱেডীৰ নগেন শৰ্মাৰ ঘৰৰ সন্মুখত সদায় এশতকৈ কম মানুহ নাথাকে আৰু পিছৰ ফালে গৈ আমাৰ এশ মানুহক আপুনি এখন দৰ্খাস্ত দুখন দৰ্খাস্ত আপুনি কৰিব নোৱাৰা কথাখিনি বুজালে যেতিয়া এশখন দৰ্খাস্তক তাৰে এটাও কাম কৰিব নোৱাৰে আপোনাৰ হেৰিটো কেনেকুৱা হ'ব বিহেভিয়াৰটো কেনেকুৱা হ'ব আমাৰ ডক্টৰবিলাকৰ যে হয় পাঁচ দহজনমান ৰোগীক ভালকৈ চাব পাছৰ পিছৰখিনিক মানে কিমান মনোযোগ মানে হেৰি হিউমেন বিয়িং এটা হেৰি ফেক্টৰো আছে হেল্থ ফেক্টৰো আছে সেই ফেক্টৰটোৱে কাম কৰে তেতিয়া ব্যৱহাৰটো হয়তো বেয়া পায় আমি অসমৰ মানুহৰ এটা কথা আমি স্বীকাৰ কৰোঁ লাখ লাখ মানুহে আশীৰ্বাদ দি থাকোঁতে সেই আশীৰ্বাদটো আমি যি ধৰণে ল'ব লাগিছিল ল'ব পৰা ব্যৰ্থ হৈছিলে কিন্তু অসমৰ মানুহক আমি যিমানখিনি সেৱা কৰিব লাগে যিমানখিনি চেষ্টা চলাব লাগে তাত আমাৰ এ জি পিৰ কোনো এম এল এ কোনো মন্ত্ৰীয়ে কোনো ধৰণৰ কৃপাণালী কৰা নাছিল যোনে যে পারছে চেষ্টা চলাইছে আর দরঙ্গ সমস্যা সেই সমস্যাটা শদীয়ার এমএলএজনের নহে সমস্যা বড় আমার হির সমি ধর প্রদীপ হাজরীকার সমি আসলে নগা নগার আগ্রাসন তো মানে প্রদীপ প্রদীপ হাজরীকার সমিত মানে বেনিছু ঠিক তেনেকৈ সৰু পথাৰত হৈ থাকে সৰু পথাৰত বিনোদ গোৱালাৰ সেইটো সমস্যা ই মোক গণিত হ'লে বড়ো সমস্যা কি তই যে বড়ো সমস্যা বড়ো সমস্যা কৰি থাকে গতিকে আৰু আমাৰ কিছুমান আন ন ইছ্যু আছে এতিয়া আমি বিদেশী বুলি ক'লে চাপৰিৰ মানুহকেইটাকে এই বুজোঁ কিন্তু বৰ্ম গোটেই হিমালয়ৰ নামনিত যিমান অসমৰ এৰিয়া লাগে আছে তাত কোন মানুহ বহিছে তাত মিয়া মানুহ বহা নাই অধিকাংশ হিন্দু নেপালী আৰু হিন্দু হেৰি মানুহ বহিছে বেংগলী মানুহ বহিছে এতিয়া এই মানুহখিনিক আমি কোনোদিনে টাষ্টেই নকৰিলোঁ যে অসমৰ লগত আহিছে অসমৰ লগত মিলি যাওক এইটো এটা আমাৰ পলিটিকেলি মানে আনডিক্লেয়াৰ্ড পলিচিৰ নিচিনা আছিলে আমি টাষ্টা কাচ বুলি নহয় যে তেওঁ আহি তেওঁলোক আহি যায় ক'ত খাই দিম ক'ত ক'ত যাব আৰু নেপালৰ লগত সম্পৰ্কটো ইণ্ডিয়াৰ তেতিয়া ভালে আছিলে আৰু অসমৰ অসম চুক্তি ৰূপায়ণ কৰিব নোৱাৰাৰ মূল কাৰণটো আছিলে যে চিনাক্তকৰণ কৰাৰ পিছত সেই চিনাক্তকৰণ হোৱা বাংলাদেশীজনলৈ তেওঁী হেৰি একচেপ্ট নকৰে চুক্তিয়ে নহ'ল বাংলাদেশৰ লগত বাংলাদেশৰ লগত চুক্তি নহ'ল আৰু চুক্তি নোহোৱাৰ কাৰণে অসম গভমেণ্ট এ জি বি চৰকাৰ তাৰ কাৰণে দুখী নহয় আৰু উন্নয়নৰ কাৰণে আমাৰ যেতিয়া মই এম এল এ আছোঁ প্ৰথম বছৰ মাত্ৰ পাঁচ লাখ টকা আহে গোটেই সমষ্টিটোৰ আদি সময় আদিৰ কাৰণে উন্নয়নৰ কাৰণে এতিয়া পাঁচ কোটিতকৈ অধিক আহে এখন পঞ্চায়তত আজি বৰ্তমানৰ এজন এম এল এ তেওঁৰ হাতত এম এল এ ডেভেলপমেণ্টৰ কাৰণে এক কোটিতকৈ বেছি টকা থাকে তেওঁ নিজৰ ইচ্ছামতে জেগা টকা দিব পাৰে যিকোনো ইছ্যুত দিব নোৱাৰে স্পেচিফাইড কথা নাই আমাৰ সময়ত মই একেবাৰে লাষ্টত পাইছোঁ সাত লাখ টকা লাষ্ট লাষ্ট যেতিয়া টু থাউজেণ্ড মানে ছয়ত মানে হেৰি আহিছোঁ মই হাৰিছোঁ তেতিয়া সেই সময়ত মাত্ৰ সাত লাখ টকা পাইছিলোঁ মই ক'ত দিওঁ পঁচিছখন জি পি মোক পঁচিছখন জিপিত দিবলৈ সাত লাখ টকা এক লাখকৈ টকা দিব নোৱাৰোঁ তেতিয়াহ'লে ক'ত আপোনাৰ মিলাব পাৰে সেই সময়ৰ পৰিৱেশ আৰু এতিয়াৰ পৰিৱেশৰ মাজত বহুত আকাশ পতাল পাৰ্থক্য আছে এতিয়া ব্ৰীজখন দেখা এখন ব্ৰীজ বনাবৰ কাৰণে ইয়াতে গৰ্ণমেণ্ট অফ আছামে সিদ্ধান্ত ল'ব পাৰিছে সেই সময়ত আমি নোৱাৰোঁ আমাৰ গোটেই নিৰ্ভৰশীল কথাটো আছিলে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ ওপৰত নিৰ্ভৰশীল পইচাটো আমি পাব লাগিব আপোনাক সৰু এটা মই উদাহৰণ দিওঁ ৰেলৱেৰ ৰে'লৱে লাইনটো যদি ওপৰেদি লৈ যায় আৰু যদি আমাৰ তলেৰে এটা ফুটাই ৰাখে তেতিয়া গোটেই পইচাটো ৰে'লৱে ডিপাৰ্টমেণ্টে পায় দিব লাগে কিন্তু যদি অভাৰব্ৰীজ হয় ৰে'লৱে হেৰিত তেতিয়া তাৰ অভাৰব্ৰীজৰ পইচাটো দিব লাগে ষ্টেট গৰ্ণমেণ্টে এতিয়া আমি সেই কথাটো চাংচাৰী যিখন অভাৰব্ৰীজ হৈছে এতিয়া সেই চাংচাৰীৰ অ'ভাৰ ব্ৰীজখনত ৰেল লাইনটো ওপৰেদি নিয়ক বুলি সেই সময়ত কিমান বাৰ গভৰ্ণমেণ্টত এই মানে ইণ্ডিয়া ইণ্ডিয়াৰ ৰেলৱে ডিপাৰ্টমেণ্টক অসম গভমেণ্টে মহন্তই একেবাৰে চিঠি লিখিছিল নাই গতিকে আমি উন্নয়নৰ ক্ষেত্ৰতো গোটেই ছিষ্টেমটোত আমাৰ কোনো ইণ্ডিপেণ্ডেঞ্চ ডিচিশ্যন ল'ব পৰা অথৰিটি বা ক্ষমতা বা পৰিৱেশ নাছিল যাৰ ফলত এই পৰিৱেশ হ'লগৈ এতিয়া এইফালে যিটো পৰিৱেশ হৈছে এই পৰিৱেশতো এতিয়া এম এল এজনৰ কৰিব নোৱাৰা কি কাম আছে মই কেতিয়াবা কেতিয়াবা মোৰ চিপাঝাৰ সমষ্টিৰ কথাটো কওঁ আজিৰ দিনটোত দলগাঁও আৰু মঙলদৈত বিজেপিৰ হেৰি নাই এম এল এ নাই কংগ্ৰেছত আছিল এতিয়া বিজেপিৰ লগ লাগিছে বসন্তৰাজ মঙ্গলদৈ সমষ্টিত আৰু মুজিবুৰ ৰহমান ইউ ডি এফৰ আই ডি এফৰ পৰা এম এল এ আৰু চিপাঝাৰত পৰমাৰাজবংশী এতিয়া পৰমাৰ ৰাজনংশীতকৈ মজুপুৰে বেছি কাম কৰিছে কেনেকৈ হেমন্ত মানে হেৰি বসন্ত দাসে পৰমাৰ ৰাজীতকৈ বেছি কাম কৰিছে কাৰণ ইহঁত দুয়োটাই ৰাজনৈতিকভাৱে বেছি সচেতন আৰু আহি চিফ মিনিষ্টাৰক কথাখিনি বুজাইছে গতিকে কৰিছে এতিয়া আজিৰ দিনটোত দিগন্ত কলিতাই যিমান কাম কৰিছে সিমান কাম বা তাতকৈ বেছিহে কাম হেৰিয়ে কৰিছে বিপিএফর এমএলএজনা করেছে কেউ হয়তো চিফ মিনিষ্টারক ভালকে বুঝাইছে বা এই বিভাগের বুঝাইছে এটা সেই পরিবেশ আমি নামাক মন্ত্রী আমি যেটা অপোজিশনও আসো মানে চারিটা টার্মর দুটা টার্মত অপোজিশন আস আমি কলে যে না এই এ এল এক দিব না এই ধরনের ভাব আছে এতিয়া এতিয়া এই ভাৱটো নাই এই ভাৱটো নাই সকলোকে আৰু ব্যক্তিগতভাৱে যে যি এম এল এ যিজন এম এল এ এক্টিভ যিজন এম এল এ অফিচাৰক বুজাব পাৰিছে যিজন এম এল এ ইয়াত আহি মন্ত্ৰীক বুজাব পাৰিছে যিজন এম এল এ নিজে ইনিচিয়েটিভ ল'ব জানে আমাৰ এতিয়া এম এল এবিলাকক মেমৰেণ্ডাম এটা এইটো ৰাস্তা আমি কি কৰিছিলোঁ এইটো ৰাস্তা বনাব লাগে বুলি কয় হয় নেকি হ'ব ঠিক আছে ক'ৰ পৰা আকৌ লৈ যাব লাগে কি মায়ু এইখিনি তোমালোকে কিমান ফুটনো বিচাৰিছা বোলে দহ ফুট বিচাৰিছোঁ বিছ ফুট বিচাৰিছোঁ ঠিক আছে দুখন গাড়ী যাব পৰা বিচাৰিছোঁ আহি ইঞ্জিনিয়াৰক মই চাৰ্গিটাৰ্জলৈ মাতি কওঁ যে এওঁলোকৰ বিচাৰিছে এইটো নৰ্মছত কিমান বহল কৰিব পাৰি দুখন গাড়ী বোলে মিনিমাম চৈধ্য ফুট ছাৰ এই চৈধ্য ফুটি তিনি কিলোমিটাৰ হ'ব আপুনি জখক মহৰীজনক পঠাই দিয়ক জখক এষ্টিমেটটো পঠাই বনাই মোক আপুনি খবৰ দিব এতিয়া এষ্টিমেটটো তেওঁলোকে বনাবলৈ বাধ্য হ'ল এতিয়া আমাৰ এম এল এতিয়া কি কয় এম এল এ এষ্টিমেট বনাই দিবচোন আপোনালোকে মই চাম কাম নহয় ৰাইজে ক'ত এষ্টিমেট বিচাৰিব বনাই থাকিব ইউ হেভ টু টেক দিছ ই অসম গণ পৰিষদৰ দলে প্ৰথমবাৰ চৰকাৰ গঠন কৰোঁতে আমি আমাৰ ৰাজনৈতিক অভিজ্ঞতাটো কম আছিল আৰু সেই ৰাজনৈতিক অভিজ্ঞতাটো আমি যেতিয়া পালোঁ যি সময়ত আমি পালোঁ তেতিয়া আমি আকৌ গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ পৰা ছাপৰ্ট নোপোৱা হ'লোঁ গতিকে আমাৰ সেই সময়ত অকল আমিয়ে কৰিব নোৱাৰা কাৰণে আমি দুখী নহয় পৰিৱেশ পৰিস্থিতি তেতিয়া কিন্তু আজিৰ এই পৰিৱেশ পৰিস্থিতি নাই যথেষ্টখিনি সময় দিলে বহু নজনা কথা এতিয়াৰ প্ৰজন্মৰ ৰাইজে আৰু যিসকল জ্যেষ্ঠ আছে তেওঁলোকেও বহু কথা গম পোৱা নাছিল ৰাজহুৱা হোৱা নাছিল আপোনাৰ মুখেৰে জানিলে এইখিনি সময় দিয়াৰ বাবে আপোনাক ধন্যবাদ জনাইছোঁ বাদ বিবাদৰ এই খণ্ডটোৱেই এতিয়ালৈ ইমানেই নতুন খণ্ডত আন এগৰাকী অতিথিৰ সৈতে আমি পুনৰ লগ পাম এতিয়ালৈ নমস্কাৰ